গতিকে 7টা বাজিলে আপুনি আৰম্ভ কৰি দিব পাৰিব। কিন্তু মানে এইটো আজি সেই সিটো বেলেগ আপোনাক আপুনি যেতিয়াই খুচি আৰম্ভ কৰি দিব পাৰে নিজে। আৰম্ভ কৰি দিওঁ। কৰিব পাৰে। 15 মিনিট শিক্ষাৰ আজিৰ অনুষ্ঠানলৈ আটাইকে আদৰণি জনাইছো। আপোনালোকে জানে যে প্ৰায় 4 বছৰ কাল আমি অসমৰ কলেজীয়া পৰ্যায়ৰ শিক্ষাৰ্থীসকলৰ কাৰণে বিভিন্ন বিষয়ৰ বিদ্যায়তনিক আলোচনা, বিভিন্ন ক্ষেত্ৰত জিলিকি থকা ব্যক্তিৰ জীৱন কাহিনী আৰু বৃত্তি ব্যৱসায়ৰ প্ৰাসংগিক তথ্য সমৃদ্ধ আলোচনা আয়োজন কৰি আহিছো। আজিৰ অনুষ্ঠানত একবিংশ শতিকাত জীৱন আৰু জীৱিকাৰ বাবে অতিকৈ প্ৰয়োজনীয় এন্টাৰপ্ৰেনিউৰিয়েল স্কিলছ অথবা উদ্যমিতা বুলি কোৱা হয় যদিও সেই শব্দটোৱে এন্টাৰপ্ৰেনিউৰশ্বিপ বা এন্টাৰপ্ৰেনিউৰিয়েল স্কিলৰ আটাইখিনি কথা সামৰি নলয়, সেই বিষয়ে আমি এটা আলোচনাৰ আয়োজন কৰিছো। এই আলোচনাটোত আমাৰ অতিথি ICFAI বিজনেছ স্কুল বেংগালোৰৰ সহযোগী ডিন সূৰ্যব্ৰত বুঢ়াগোহাঁই। প্ৰফেসৰ বুঢ়াগোহাঁই, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো। আৰু সূৰ্যব্ৰত বুঢ়াগোহাঁইৰ বিষয়ে কিছু কথা মই কৈ দিব খুজিছো। তেখেতৰ আচলতে শৈশৱকাল অতিবাহিত হৈছে শিৱসাগৰত। তাৰপিছত তেওঁ শিক্ষা গ্ৰহণৰ কাৰণে কিছুদিনৰ কাৰণে কটন কলেজ, তাৰপিছত দিল্লী বিশ্ববিদ্যালয়, আৰু তাৰপিছত কৰ্মসূত্ৰে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত থাকি ছিংগাপুৰতো তেওঁ যথেষ্ট সময় আছিল। আৰু পিছত তেওঁ অষ্ট্ৰেলিয়াৰ কুইন্সলেণ্ড ইউনিভাৰ্চিটি অফ টেকনলজিত পুনৰ শিক্ষা গ্ৰহণ কৰি বিভিন্ন ঠাইত সময় অতিবাহিত কৰি বৰ্তমান তেওঁ বাংগালোৰত থাকে। আৰু বাংগালোৰত তেওঁ বিশেষকৈ ব্যক্তিগত খণ্ডৰ বিভিন্ন মেনেজমেণ্ট স্কুলত তেওঁ শিক্ষকতা কৰি বৰ্তমান ICFAI বিজনেছ স্কুলৰ বেংগালোৰ কেম্পাছৰ তেওঁ সহযোগী ডিন। শিক্ষকতা কৰাৰ লগতে তেওঁ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এন্টাৰপ্ৰেনিউৰশ্বিপ আৰু বৃত্তি সম্বন্ধে বিভিন্ন বক্তৃতা দিয়ে। গতিকে আমাৰ মাজত তেওঁক আজি পাই আমি অতিকৈ আনন্দিত আৰু আশা কৰিছো যে আজি তেওঁৰ আলোচনাটোৰ পৰা আমাৰ শিক্ষাৰ্থীসকল বিশেষকৈ উপকৃত হ'ব। সূৰ্য, তোমাক আদৰণি জনাইছো। আৰু সূৰ্য মোৰ সহপাঠী, সেইকাৰণে মই তুমি বুলি সম্বোধন কৰিছো। আৰু সূৰ্যক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো আৰু তেওঁৰ এই যিটো আলোচনা, সেই আলোচনাটো আগবঢ়াই নিবলৈ অনুৰোধ জনাইছো। বহুত বহুত ধন্যবাদ হিৰণ্য, যিহেতু তুমি এটা সুন্দৰ ভাৱে মোক পৰিচিত কৰাই দিলা অডিয়েন্সৰ লগত। আৰু প্ৰথমেই মোৰ অভিনন্দন যে 15 মিনিট শিক্ষাৰ যোগেদি যোৱা প্ৰায় 4টা বছৰ অসমৰ শিক্ষাৰ্থীৰ কাৰণে বিভিন্ন বিষয় বা বিভিন্ন ধৰণৰ জ্ঞান, যিহেতু আমি তোমালোকে এই প্লেটফৰ্মৰ থ্ৰুৱেদি আগবঢ়াই আহিছা, তাৰ কাৰণে বহুত অভিনন্দন আৰু বহুত বহুত ধন্যবাদ আজি এই সুবিধা দিয়াৰ কাৰণে তোমাৰ এইখন প্লেটফৰ্মত তোমাকে আৰু এণ্টায়াৰ 15 মিনিট শিক্ষাৰ যিটো টিম, ৰিফাত আছে আজি ইয়াত, ৰিফাত মান্নান, সকলোকে মোৰ আন্তৰিক ধন্যবাদ। গতিকে তুমি যেতিয়া এতিয়া ইন্ট্ৰডাকশ্যনটো কৰিছিলা এই বিষয়টোৰ ওপৰত যে 21st চেঞ্চুৰী, এই একবিংশ শতিকাত এণ্টাৰপ্ৰেনিউৰশ্বিপ আৰু ইয়াৰ যিটো ছিগনিফিকেঞ্চ, সেই ছিগনিফিকেঞ্চ কি ধৰণে বাঢ়ি গৈছে আৰু কি ধৰণে তাৰমানে আমাৰ যুৱ প্ৰজন্মৰ যেতিয়া ভৱিষ্যতটো চাব যে অহা 5টা বছৰ, 10টা বছৰ, 15টা বছৰ, 20টা বছৰ, হাউ টু নেভিগেট, লাগিলে আমি যিটো কওঁ এটা ব্যৱসায় হওক বা আমি যদি এটা চাকৰি জীৱনৰ কথা কওঁ, প্ৰফেশ্যনেল এনি পাৰচুট থ্ৰু এ জব, চাকৰি বা ব্যৱসায় বাণিজ্য, তাৰ কাৰণে এই যে এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি যিটো কনচেপ্ট তাৰমানে এতিয়া এইটো বহুতেই প্ৰয়োজন।
to do well, to excel, and to have a sustainable kind of livelihood. Right? গতিকে এতিয়া এই entrepreneurship বুলি ক'লে কি বুজোৱা হয় কি তাৰ কাৰণে মই তাৰমানে কেইটামান কথা আৰম্ভণিতে কৈ ল'ব লাগিব যে আমি যেতিয়া entrepreneurship বুলি কওঁ তেতিয়া মনলৈ কিছুমান কথা আহে বিশেষকৈ এটা কথা আহে সেইটো হৈছে যে এটা ব্যৱসায় আৰম্ভ কৰা কিন্তু entrepreneurshipৰ যিটো অৰ্থ সেই অৰ্থটো যোৱা মানে এই কিবা শতিকাত সলনি হৈ আহি আছে যেনেকৈ প্ৰথমতেই এই শব্দটো যিটো entrepreneur তাৰমানে যিটো আমি এতিয়া অসমীয়াত উদ্যমিতা বুলি ক'বলৈ আমি কওঁ সেই entrepreneur শব্দটো ইংৰাজী ভাষালৈ আহিছিলে 1800 শতাব্দীত গতিকে তাৰ আগতে entrepreneur বোলা শব্দটো নাছিলে গতিকে এই শব্দটো আহিছিলে এটা ফৰাচী ভাৰ্বৰ পৰা ফ্ৰেঞ্চ ভাৰ্ব কল entreprendre তাৰ অৰ্থটো আছিলে টু টেক বিটুইন আমি যদি এতিয়া 1800 শতিকালৈ উভতি যাওঁ তেতিয়া পৃথিৱীখন বহুত বেলেগ আছিলে জনসংখ্যা এনেকুৱা নাছিলে আমাৰ যিবিলাক প্ৰয়োজনীয়তা আছিলে নিডছ সেইবিলাকো বহুত বেলেগ আছিলে গতিকে সেই সময়ত entrepreneurshipৰ অৰ্থটো বহুত সীমিত ধৰণৰ আছিলে আৰু সেই সময়তেই আমি যিটো কওঁ ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন বুলি ক'লে লাহেকে এইবিলাক আৰম্ভ হৈছে আৰু মানে এটা গঢ় লৈ উঠিছে যে ইণ্ডাষ্ট্ৰি বুলি যিটো আমি আজি বুজাওঁ ঠিক তেনেদৰে 100 বছৰ পিছত 19th century আকৌ মানে এই শব্দটোৰ entrepreneurship বুলি ক'লে কি বুজা যায় সেইটোৰ এটা সলনি হ'ল 19th centuryত কোৱা হৈছিলে যে entrepreneurship মানে and who was an entrepreneur somebody who started his own business যিটো আমি এতিয়াও ভাবো তাৰমানে সেইটো 19th century মানে definition of entrepreneurship somebody who started his own business কেলে to exploit some inventions through some products or services which may or may not be of value to the market আৰু কিয় কৰিছিলে মানে those people had a high need for achievement আৰু to do that they had taken extraordinary financial risk এই যিটো কিছুমান আমি এনেকুৱা ধৰণৰ দেখিছিলো সেই সময়ত many of them were well known capitalists নিজৰ যিটো ফাইনেন্সিয়েল লেভাৰেজ আছিলে নিজৰ টকা পইচা আছিল ইনভেষ্ট কৰিব পাৰিছিলে ফাণ্ডছ আছিলে আৰু এই বিভিন্ন ধৰণৰ যিবোৰ ইনভেনশ্যন হৈ আছিলে লাহে লাহে পৃথিৱীত whether it is electricity steam engine এনেকৈ এইবিলাক মানে তেওঁলোকে ব্যৱহাৰ কৰি বিজনেছ প্ৰচেছত লগাই কিছুমান মানে প্ৰডাক্ট বা ছাৰ্ভিচ তেওঁলোকে আগবঢ়াব খুজিছিলে আৰু সেই প্ৰয়াসটোকে সেই সময়ত entrepreneurship বুলি কোৱা হৈছিল কিন্তু এতিয়া আমি end of 20th century আৰু বিংশ শতাব্দীৰ শেষৰ ফালে আৰু এতিয়া বৰ্তমান একবিংশ শতিকাত আমি entrepreneurship বুলি ক'লে এটা বহুত বেলেগ ধৰণৰ অৰ্থ হৈ গ'ল as I said মানে পৃথিৱীখন সলনি হৈ আহিছে আমাৰ প্ৰয়োজনীয়তা আমাৰ যিখিনি নিডছ এইবিলাক সলনি হৈ আহিছে আৰু আমাৰ যিখিনি বডি অফ নলেজ আমাৰ মানৱ গোটেই প্ৰজাতিটোৰ আমাৰ যিখিনি কিউমুলেটিভ নলেজ সেইখিনিও বহুত বাঢ়ি আহি গ'ল গতিকে মই যিখিনি কথা ক'লো এতিয়া যে entrepreneurshipৰ অৰ্থটো সলনি হৈ আহি আছে এই বস্তুটো আমি এইটো ৱৰ্ল্ড ইকনমিক ফৰামে যিটো কয় ইণ্ডাষ্ট্ৰি 1.0 2.0 3.0 আৰু বৰ্তমান যিটো 4.0 এইটোৰ লগত মানে সামঞ্জস্য আছে যে ইণ্ডাষ্ট্ৰি কেনেকৈ 1800 শতিকাত কেনেকৈ ষ্টিম ইঞ্জিন মানে যিটো পাৱাৰ যিটো কয় সেইটো ষ্টিমৰ পৰা লোৱা হৈছিলে কি ধৰণৰ ইণ্ডাষ্ট্ৰি সেই সময়ত আছিলে তাৰপিছত ইণ্ডাষ্ট্ৰি 2.0 যেতিয়া মানে আমাৰ towards the end of the 19th century beginning of 20th century electricity ahile mass production যেনেকৈ হেনৰি ফৰ্ডে আৰম্ভ কৰিলে মডেল টি বনাবলৈ তাৰপিছত আহিলে ইণ্ডাষ্ট্ৰি 3.0 কম্পিউটাৰ্ছ কম্পিউটিং পাৱাৰ along with nuclear power আৰু এতিয়া আহি গ'ল আমাৰ বৰ্তমান we talk about renewable energy আৰু mostly internet along with all of these things যিখিনি আমাৰ এতিয়া আছে whether it is
the internet, whether it is electricity, whether it is computing power, এইখিনি লৈ এতিয়া যিটো আমাৰ ইণ্ডাষ্ট্ৰি 4.0 তাৰ কেৰেক্টাৰিষ্টিকটো হৈছে যে আজি যিকোনো এটা ব্যৱসায়ত যেতিয়া আমি এটা ভ্যালু ক্ৰিয়েট কৰো তাৰমানে এটা প্ৰডাক্ট বা এটা সাৰ্ভিস আমি ক্ৰিয়েট কৰো হেতু কৰিবলৈ যিখিনি বিজনেস প্ৰসেস আমি ইউজ কৰো সেই প্ৰসেস বিলাকত কেনেকে ধৰণে কৰা হয় হিউম্যান বিংস আমাৰ যিখিনি হিউম্যান স্কিলছ নলেজ সেইখিনি ব্যৱহাৰ কৰা হয় along with আজিকালি কম্পিউটাৰ্স এন্ড কম্পিউটাৰ্স ইউজ হোৱাৰ কাৰণে অটোমেশন ইলেক্ট্ৰনিক্স আছে কম্পিউটাৰ্স আছে অটোমেশন আহিলে তাৰ পৰা এতিয়া one of the emerging technologies is artificial intelligence গতিকে internet of things human intelligence smart machines এই গোটেই বিলাকে লগ লাগি collaboratively we produce goods and services আৰু হেতু হৈছে ইন্ডাষ্ট্ৰি 4.0 আৰু এইটো কনটেক্সটত তাৰমানে what is entrepreneurship আমি প্ৰথমতে আমি বুজিলওঁ যে entrepreneurship বুলি ক'লে আমাৰ কিছুমান আচৰণ সেই আচৰণ বিলাকক entrepreneurship বুলি কোৱা হয় তাৰমানে to start a business is not necessarily entrepreneurship যদিও আমি তাৰমানে entrepreneurship বুলি ক'লে আমি সদায় starting up to কে বুলি ভাবো আসলতে নহয় আৰু এই কথাটো বুজা বহুতেই প্ৰয়োজন কাৰণ আমি যদি লাগিলে স্টার্টআপে কৰো বা আমি এটা চাকৰি জীৱনে কৰো এই entrepreneurship বস্তুটো বুজাৰ বহুত প্ৰয়োজন তাৰমানে as we go ahead into the middle of 21st century entrepreneurship মানে it's a behavioral pattern exhibited by entrepreneurial managers hetu most of the thinkers authors pioneers researchers in the field of entrepreneurship they all now accept that entrepreneurship is a set of behaviors Gartner 1988 কৈছিলে যে entrepreneurship is what entrepreneurs do right very interesting গতিকে প্ৰশ্নটো আমাৰ মনলৈ এটো আহিব তেতিয়া হলে যে entrepreneurship যদি কিছুমান আচৰণ বিধিক আমি entrepreneurship বুলি কওঁ তাৰমানে a set of behaviors ক আমি entrepreneurship বুলি কওঁ আৰু যেনেকে গাৰ্টনাৰে ক'লে entrepreneurship is what entrepreneurs do তেতিয়াহলে আমাৰ প্ৰশ্নটো আহিব যে what do they do তেওঁলোকেনো কি কৰে যিটোক আমি entrepreneurship বুলি কওঁ এতিয়া তেওঁলোকে কি কৰে হেতুক ইউনিভাৰ্সালি তাৰমানে এটা কোনো ডেফিনেশন নাই যে this set of behaviors is called entrepreneurship কিন্তু most authors researchers and anyone who is associated with the field of entrepreneurship they all accept that when we refer to entrepreneurship talk about entrepreneurship আমি যদি কওঁ entrepreneurship or বিষয়ে আমি কি কওঁ we are referring to a kind of behavior গতিকে এই আচৰণ বিধিখিনি এইখিনি মই এক্সপ্লেইন কৰিম এতিয়া এইখিনি যদি আমাৰ আছে তাৰমানে তেতিয়াহলে আমি ক'ব পাৰো যে he or she is an entrepreneur right first কথাটো হৈছে initiative taking মানে আমি যেতিয়া যিকোনো কাম কৰিবলৈ আমি যেতিয়া আগ্ৰহ প্ৰকাশ কৰো বা আমি আগভাগ লওঁ এই ইনিশিয়েটিভ লোৱাটো কোৱা হয় হেতু এটা আচৰণ আৰু এই আচৰণটো মানে এটো সহজলভ্য নহয় আমি সাধাৰণতে কমন প্লেস নহয় যে সকলো মানুহে ইনিশিয়েটিভ লব পাৰে কিন্তু বেলেগ বেলেগ দিশত কিন্তু এই ইনিশিয়েটিভটো entrepreneurship হ'বলৈ হলে কিহত হ'ব লাগিব ইনিশিয়েটিভ টেকিং ফৰ organizing and reorganizing বহুত ইন্টারেস্টিং তাৰমানে কিহৰ কাৰণে আমি ইনিশিয়েটিভ লৈছো organizing and reorganizing what is organizing and reorganizing হাল খলনি কৰিছো হাল খলনি মানে পৰিৱৰ্তন মানে চেঞ্জ ৰাইট ইনিশিয়েটিভ লৈছো চেঞ্জ পৰিৱৰ্তন কৰিব কাৰণে আৰু সেই পৰিৱৰ্তনটো ইয়াত কি বুজায় ইয়াত বুজায় পৰিৱৰ্তন মানে ইমপ্ৰুভমেন্ট যে কোনো এটা বস্তু যেনিবা এটা মোবাইল ফোন আছিলে স্মাৰ্টফোন হল সেই একেটা কোম্পানীয়ে তাতকে এটা আৰু কিছুমান এডভান্স ফিচাৰ্স লৈ পেলাই আকৌ এটা উলিয়াই দিছে এনেকে বস্তু এটা মানে এটা প্ৰডাক্ট ইমপ্ৰুভ হৈ গৈ আছে ইমপ্ৰুভ মানে এফিচিয়েন্ট হৈ গৈ আছে
they add more value তাৰমানে for our success মানে সেই প্ৰডাক্টটোৱে বেছি efficiently আমাক মানে সহায় কৰি গৈ আছে adding value to our work সেই যিটো improvement সেই ইম্প্ৰুভমেণ্টটো হৈছে organizing and reorganizing আৰু সেইটো কোৱা হয় change আৰু সেই চেঞ্জটোক আমি কওঁ in the language মানে আমি যেটো ব্যৱহাৰ কৰো এতিয়া innovation গতিকে এই যে initiative taking হেতু হ'ব লাগিব towards bringing innovation আচ্ছা innovation to ক'ত আনিব লাগিব social and economic mechanism right গতিকে আমাৰ জীৱনৰ কোন কেটা পৰিখৰত তাৰমানে আমি যেটো ইনোভেশন বুলি কৈছো এই ইনোভেশনটোক মই অসমীয়াত মানে আমি কেতিয়াবা হেৰি বুলি কওঁ উদ্ভাৱন বা অভিনৱতা এনেকুৱা কিছুমান শব্দ আছে মানে তাত নতুনত্ব এটা আনিছো কিন্তু এটা সুধৰণি আনিছো ইমপ্ৰুভমেন্ট আনিছো সেইকাৰণে উদ্ভাৱন এনেকুৱা ধৰণৰ কিছুমান শব্দ ব্যৱহাৰ কৰা হয় ইনোভেশন আৰু ইনোভেশনটো ক'ত আহিব সোশ্যাল এণ্ড ইকনমিক মেকানিজম ফৰ এক্সাম্পল এটা কমিউনিকেশনটো বহুত ইম্পৰ্টেন্ট ৰাইট আজি এই কমিউনিকেশন বুলি ক'লে তাত হেতু এটা সোশ্যাল ফেনোমেনা যে আমি এজ হিউম্যান বিংস উই আর সোশ্যাল আমি ইন্টাৰেক্ট কৰো ইটো হিতুৰ লগত আমি কি ধৰণে ইন্টাৰেক্ট কৰো কিয় ইন্টাৰেক্ট কৰো টু শেয়াৰ ইনফৰমেশন বা যিবোৰ এক্সচেঞ্জেস আমাৰ হয় সেইবিলাক আমি কেনেকে কৰো আমি এতিয়া মই উদাহৰণ এটা দিছিলো স্মাৰ্টফোনৰ হেতুকে যদি আমি চাওঁ সেই মানে আমি যেটো কওঁ পিজন মানে আমাৰ পাৰ চৰাইৰ পৰা আৰম্ভ কৰি টেলিগ্ৰামৰ পৰা আৰম্ভ কৰি পোষ্ট কাৰ্ড ইনল্যান্ড লেটাৰৰ পৰা আৰম্ভ কৰি ল্যান্ডলাইন ফোনৰ পৰা আৰম্ভ কৰি পেজাৰ্স মোবাইল ফোন আৰু আজি যেটো আমাৰ স্মাৰ্টফোন বুলি কওঁ এই যে পৰিৱৰ্তন হৈ গৈ আছে চেঞ্জ হৈ গৈ আছে আৰু more efficient হৈ গৈ আছে right হেতু এটা উদাহৰণ হৈছে যে সোশ্যাল মেকানিজমত কেনেকে কোনোবাই ইনিশিয়েটিভ লৈছে to bring innovation in the field of communication আৰু তেনেকে তাৰমানে আমি আজি এই পৰ্যায় পাইছোহি আৰু এটা কথা ঠিক আজিৰ পৰা 10 বছৰ পিছত হয়তো আজিৰ পৰা 5 বছৰ পিছত হয়তো আমি হয়তো আজি যি ধৰণে ব্যৱহাৰ কৰো এটা শেপ সাইজ এটা প্ৰডাক্ট যেটোক আমি কওঁ স্মাৰ্টফোন বুলি maybe we will not be using something like that right হেতু ধৰণৰ নহব পাৰে এটা কেনেকুৱা ধৰণৰ হ'ব we can't say now কিন্তু এটা কথা খাটাং যে এইটো শেপ সাইজত আমি হয়তো নকৰিম ইয়াতকেও বহুত এফিশিয়েন্ট ওয়েজত আমি কমিউনিকেট কৰিম right so why it is happening because of entrepreneurship that means somebody some group of people whether you call it a company whether you call it some group of people individuals তেওঁলোকে ইনিশিয়েটিভ এটা লৈ আছে এতিয়া আৰু কি কৰি আছে এই যেটো বৰ্তমান যেটো স্ট্যাটাস কো বৰ্তমান যিখিনি আমাৰ আছে সেইখিনিত হালহলনি কৰি আছে ইমপ্ৰুভমেন্ট কৰি আছে টু ব্ৰিং ইনোভেশন ঠিক আছে হেতু হৈছে এটা সোশ্যাল মেকানিজমৰ উদাহৰণ ইকনমিক মেকানিজমৰ উদাহৰণ মই ইয়াৰ আগতে যেটো কনটেক্সটৰ কথা কৈছিলো যে এতিয়া আমি এতিয়া ফৰ এক্সাম্পল লেটস টেক দ্য এক্সাম্পল অফ এ কাৰ আমি যেতিয়া ফোর্ড মোটর কোম্পানি আৰম্ভ কৰিলে অ্যাসেম্বলি লাইন তাৰ আগতে কাৰ্স were handmade গতিকে it was very expensive তাৰ পিছত যেতিয়া ইন্ডাস্ট্রি আমি 2.0 কথা কৈছো ইলেক্ট্ৰিসিটি পাৱাৰ was the mostly electricity assembly line আহি গল Ford Motor Company started that mass production of cars হেইটো হৈছে এটা উদাহৰণ যে হ্যান্ডমেড এটা ইকোসিস্টেমৰ পৰা আমি কেনেকে এটা মাস প্ৰডাকশন ইকোসিস্টেমলৈ মুভ কৰিলো and it brought more efficiency আৰু তাৰ কাৰণে কি হল as Henry Ford famously said that we are going to democratize the automobile industry that every middle class American will be able to afford a car আগতে হ্যান্ডমেড আছিল গতিকে people could not afford a car only it was the capitalists the rich the aristocrats the rajas and the maharajas could only afford it এতিয়া কৈছে যে every middle class person could afford a car
গতিকে হেতু এটা ইম্প্ৰুভমেন্ট হ'ল কিন্তু এতিয়া যদি if you go and watch any YouTube video of how Tesla makes cars right Tesla যিবোৰ গিগা ফেক্টৰী বুলি কোৱা হয় গিগা ফেক্টৰীত কি হয় you hardly see if a few human beings involved in the entire assembly line everything is automated robotics robots automated processes আৰু এইবিলাকে তাৰমানে the number of steps have been reduced আৰু একদম accurately in a very efficient manner তাৰমানে তেওঁলোকে এই assemble কৰি আছে গাড়ী right গতিকে এই পৰিৱৰ্তনটো যে হৈ আছে improvement বিলাক হৈ আছে how we produce goods and services that is an example of economic mechanism য'ত আমি innovation আনিছো আচ্ছা এইটো কৰিবলৈ যাওঁতে entrepreneurship behavior is such that we understand as an entrepreneur it is very important to understand that to be able to innovate in the social and economic mechanism আমাৰ এটা বস্তু বহুত প্ৰয়োজন হেতু হৈছে resources আৰু resources বুলি ক'লে এটা যদি আমি কওঁ fill in the blanks resources are scarce resources are limited গতিকে entrepreneurial behavior includes your ability to access the limited resources right in order to put them into use মানে utilize কৰিব লাগিব utilize কৰিবলৈ কি লাগিব skills লাগিব competencies লাগিব in such a way that it is to practical account to turn resources and situations into practical account what is practical account মই যে কৈ আছিলো 19th century what was entrepreneurship starting your own business in order to exploit an invention through a product or service which may or may not be of value to the market কিন্তু here আজি তাৰমানে 21st century হেতু নহয় 21st century এই যে মই limited resources access কৰিছো কৰি পেলাই মই skills and competencies আনি এটুক আমি convert কৰিছো into practical account মানে some goods or services which are of value to the target audience গতিকে value creation is important গতিকে initiative in that direction innovation in the social and economic mechanism through converting limited resources into some kind of value proposition right আৰু while doing so এই যিখিনি আচৰণৰ কথা কৈছো আমি এই যে আচৰণ যাক আমি entrepreneurship বুলি কওঁ এটো এনেকুৱা এটা আচৰণ যে we accept risk and failure right এই বস্তুটো আমাৰ by nature এনেকুৱা নহয় তাৰমানে আমি সৰুৰ পৰাই স্কুলৰ পৰাই বা আমাৰ গোটেই সমাজত যেতিয়া আমি এটা সমাজ ব্যৱস্থাত আমি আগবাঢ়ি গৈ আছো what is it that we learn that success is important right we have to succeed success is celebrated success is aspired or at the same time risk acceptance of risk goes against our very existence etu amar nature নহয় প্ৰকৃতিতে নহয় every species the main purpose of any species is to survive গতিকে আমি কিয় risk লম আৰু that is why এই যে ইনোভেশন বোলা বস্তুটো এটো মানে আমি সহজে দেখা নাপাওঁ আমি আমাৰ যিবোৰ আচৰণ আমাৰ যিবোৰ বিহেভিয়াৰ এই বিহেভিয়াৰ বিলাক actually not aligned with or not consistent with with leading to some innovation outcome কেলে এটুত রিস্ক আছে এটুত ফেইলিয়ারস আছে আৰু সেই কাৰণে সাধাৰণতে আমি নলওঁ কিন্তু entrepreneurship বুলি ক'লে entrepreneurial behavior বুলি ক'লে এই কথাটো বুজা যায় এই আচৰণখিনি যদি আমি বুজি পাইছো what is entrepreneurship that is the background এটো এটা পাতনি এতে এই পাতনিৰ ভিত্তিত মই কেইটামান কথা কম যে entrepreneurship বুলি ক'লে আমি আসলে কিটা বস্তু ধ্যান কৰা উচিত in order to do whatever we do and do it in a manner that the probability of succeeding goes up right গতিকে এটো হল entrepreneurship behavior okay now again এই behavior to যাৰ আছে তাৰমানে he is an entrepreneur কাৰ আছে এই behavior to maybe a student যদি এজন ছাত্ৰই এই behavior to exhibit কৰিছে then we call that person an entrepreneur maybe a homemaker gृহিণী maybe a teacher
maybe a doctor, right? Maybe a salesperson, maybe a nurse, anyone. যোনে এই ব্যৱহাৰ বা এই আচৰণখিনি এক্সিবিট কৰিব পাৰে তেওঁকে এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি 21st century কোৱা হয় আচ্ছা এই আচৰণখিনি যদি আমাৰ থাকে এণ্টাৰপ্ৰেনাৰশ্বিপ তেতিয়া আমি কি কৰিব পাৰো ৰাইট ডেফিনেটলি এজ এ ষ্টুডেণ্ট মই পঢ়া শুনা কৰি যিখিনি মোৰ আহৰণ কৰিব লাগে জ্ঞান স্কিলছ কৌশল সেইখিনি কৰি পেলাই মই সেইখিনি ব্যৱহাৰ কৰিম ক'ত কৰিম মই সেইখিনি মই এটা মোৰ চাকৰি জীৱনত কৰিব পাৰো যে আই এম এ এণ্টাৰপ্ৰেনিউৰিয়েল মেনেজাৰ ৰাইট আজি যেতিয়া আমি কেম্পাছ হায়াৰিঙৰ কাৰণে আই ৱাজ ইন্ট্ৰডিউচড বাই হিৰণ্য দেট আই এম পাৰ্ট অফ এ বি স্কুল এতিয়া তাত যেনেকৈ আমাৰ কেম্পাছ প্লেচমেণ্ট হয় কেম্পাছ প্লেচমেণ্ট হ'লে মই কোম্পানীবিলাকক প্ৰথম কথা এইটোৱে সুধো যে হোৱাট আৰ ইউ এক্সপেক্টিং ফ্ৰম আৱাৰ ষ্টুডেণ্টছ টুডে ৰাইট মই যদি মোটামুটিকে ইমান বছৰৰ অভিজ্ঞতাৰ পৰা কওঁ এই প্ৰশ্নটোৰ উত্তৰত মই কি বুজি পাওঁ তেওঁলোকে এই এণ্টাৰপ্ৰেনিউৰিয়েল বিহেভিয়াৰ থকা ছাত্ৰ ছাত্ৰীকে বিচাৰে যে তেওঁলোকে ইনিচিয়েটিভ ল'ব আচ্ছা আচ্ছা সেইটো হ'ল মানে এটা চাকৰি জীৱনৰ কথা মই যদি এটা ব্যৱসায় আৰম্ভ কৰিবলৈ লওঁ তেতিয়াও এই এণ্টাৰপ্ৰেনিউৰিয়েল বিহেভিয়াৰ্ছখিনি বহুত প্ৰয়োজন আচ্ছা এইখিনি কৰিবলৈ হ'লে মানে ইনোভেশ্যনটো আহিবলৈ হ'লে আমি আগতে চালো নহয় যে ইনিচিয়েটিভ কেনেকৈ ইনিচিয়েটিভটো লোৱা হয় ৰেণ্ডমলি নহয় তাৰমানে খামখেয়ালি থকাকে নহয় ৰেণ্ডমলি নহয় এইটো এটা তাৰমানে চিষ্টেমেটিক ৱেত হ'ব লাগিব আৰু সেইটোৱে হৈছে এটা প্ৰচেছ ৰাইট সেইটো কয় প্ৰচেছ অফ এণ্টাৰপ্ৰেনাৰশ্বিপ আৰু এই প্ৰচেছটো what is the process basically মানে এটা interrelated set of activities right কিছুমান activity আমি কৰিম এটা processত which are interrelated আৰু and that process will create some synergy right গতিকে এইটো কি process এই processটো হৈছে first creating something new প্ৰথম কথা গতিকে entrepreneurship বুলি ক'লে এটা নতুনত্ব আহিব লাগিব something new আৰু নিউ কি ধৰণৰ নিউ উইথ ভ্যালু সেইটো বহুত ইম্পৰ্টেণ্ট তাৰমানে আমাৰ যিটো টাৰ্গেট অডিয়েন্স যাৰ কাৰণে আমি এই নতুনত্বটো আমি উদ্ভাৱন কৰিছো মানে উই আৰ ইনোভেটিং সেই উদ্ভাৱনটো যি আমাৰ টাৰ্গেট অডিয়েন্স যিটো আমি ব্যৱসায় বুলি ক'লে বিজনেছ বুলি ক'লে মাই টাৰ্গেট মানে কাষ্টমাৰ ছেগমেণ্ট ৰাইট তেওঁলোকৰ কাৰণে এইটো উইথ ভ্যালু মানে ভ্যালু এড হ'ব লাগিব তাৰমানে আজি যদি মই এটা প্ৰডাক্ট ব্যৱহাৰ কৰিছো সেই প্ৰডাক্টটোতকে এইটো মোৰ এফিচিয়েণ্ট হ'ব লাগিব বেছি এফিচিয়েণ্ট হ'ব লাগিব that so that it is adding more value to me right second এই প্ৰচেছটোৱে কি কৰিব এই যে ভ্যালু ক্ৰিয়েট আমি কৰিছো ভ্যালু ক্ৰিয়েট কৰোতে কেনেকৈ কৰিছো very important by devoting necessary time and effort তাৰমানে overnight নহয় it is an iterative process তাৰমানে আজি তোমালোক বহুতে হয়তো ছাত্ৰ ছাত্ৰী যি উপস্থিত আছা বহুতে হয়তো তোমালোকে মন কৰিছা ৰিসেন্টলি এতিয়া যেনেকৈ আমাৰ টেক্সাছতে এতিয়া এখন যিখন ষ্টাৰশ্বিপ যিখন পঠিয়াইছিলে ৰকেট one of the heaviest ever rockets which was sent to the space আৰু ৰকেটখন ঘূৰাই আনিলে it safely landed এই যে দেখিলো এই ভিডিঅ' কেইটা কিমান এক্সাইটিং আৰু মানে you feel good as a human being that how we are conquering those kind of conquering space কিন্তু at the same time এই process এই যে সফলতাটো হোৱাৰ পিছত মানে তোমালোকে ভিডিঅ' বহুত পাবা ইউটিউব গলে পাবা how many times hundreds of times এই processটো কিমান SpaceX led by Elon Musk কিমান বাৰ ফেইলিয়াৰ হৈছে ৰাইট কিমান বাৰ ফেইলিয়াৰ হৈছে প্ৰত্যেকটো ফেইলিয়াৰ পৰা তেওঁলোকে কিছুমান শিকিছে ইমপ্ৰুভ কৰিছে ট্ৰাই কৰি আছে গতিকে থ্ৰু দ্যাট ইটাৰেটিভ প্ৰচেছ by putting necessary time and effort আজি এই পৰিণামটোত উপস্থিত হৈছে যে every time they can send a rocket they will be able to bring it back safely তেনেকুৱা এটা পৰ্যায়ত উপস্থিত হৈছেগে আচ্ছা now এই প্ৰচেছটোত কি হয় যেতিয়া আমি কৰিম তাৰমানে to create something with value by putting necessary time and effort requires অকল action নহয় effort requires for example acquiring the knowledge and the skills which are required
ৰাইট গতিকে নতুন নতুন স্কিলছ নতুন নতুন আমাৰ যিখিনি জ্ঞান তাৰমানে সেইখিনি আমি আহৰণ কৰি থাকিব লাগিব টু ইন'ভেট ৰাইট সেই প্ৰচেষ্টাটো এই টাইম এণ্ড এফৰ্টৰ ভিতৰত আহি গ'ল আৰু while doing so যেনেকৈ মই আগতে ক'লো এই যিটো ৰিস্কৰ কথা ক'লো ৰিস্ক বুলি ক'লে সাধাৰণতে আমি ফাইনেন্সিয়েল ৰিস্কটোকে বুজি পাওঁ কিন্তু there are two more types of risk আৰু সেইকাৰণে তাৰমানে ইনোভেশ্যন বুলি ক'লে ইনোভেশ্যন মাইণ্ডছেট বা ইনোভেশ্যন পাৰ্চুট অফ ইনোভেশ্যনত সাধাৰণতে আমি মানুহ দেখা নাযায় কেলে এই তিনিবিধ ৰিস্ক আমি ল'ব পাৰিব লাগিব ফাইনেন্সিয়েল ৰিস্ক নম্বৰ 1 ক্লিয়াৰ তাৰমানে এইবোৰ যে এতিয়া মই ইলন মাস্কৰে উদাহৰণ দিলোঁ কিমানকেইটা ৰকেট তেওঁলোকে উৰালে নষ্ট কৰিলে সেইবিলাক ফাইনেন্সিয়েল ৰিস্ক মোৰ এপাৰ্ট ফ্ৰম ডেট তোমাৰ সাইকোলজিকেল ৰিস্ক তাৰমানে যেতিয়া তুমি এটা উদ্ভাৱন বা ইনোভেশ্যন প্ৰচেছত থাকিবা সেই প্ৰচেছত থাকিলে ইট ইজ আনচাৰ্টেন মানে ইউ আৰ ডিলিং উইথ আনচাৰ্টেনিটি ৰাইট তুমি কেতিয়াও কমপ্লিট ইনফৰমেশ্যন বা কমপ্লিট তাৰমানে চাৰ্টেনিটিত তুমি কাম কৰিব নোৱাৰা ৰাইট মানে আমাৰ এণ্টাৰপ্ৰেনাৰশ্বিপ লেংগুৱেজত কোৱা হয় উইল দ্য ডগ ইট দ্য ডগ ফুড ইউ কেনট প্ৰেডিক্ট ৰাইট সেই আনপ্ৰেডিক্টেবিলিটি বা আনচাৰ্টেনিটিটো এগেইন ইট গোজ এগেইনষ্ট আৱাৰ নেচাৰ আমি চবেইতো এটা প্ৰৱণতা আমাৰ কি আছে যে আমি এটা চাৰ্টেনিটি বিচাৰোঁ যে মই এইটো কৰিম এইটো কৰিলে এইটো তাৰ পৰিণাম হ'ব এই পৰিণামটোৱে মোক এইকেইটা ৰিৱাৰ্ড বা এইকেইটা ৰিকগনিশ্যন বা এইকেইটা বেনিফিট মোক দিব সেইটো ইয়াত নহয় তাৰমানে সেইটো এটা সাইকোলজিকেল যেনেকৈ ষ্ট্ৰেছ টেনশ্যন ৰাইট সাইকোলজিকেল এটা ৰিস্ক থাকে প্লাছ ছ'চিয়েল ৰিস্ক মানে ফেইলিয়াৰ্ছ গেলৰ মানে বহুত তুমি এই একেবাৰতেই তাৰমানে প্ৰচেষ্টাতে তোমাৰ সফলতাটো নাহে আৰু এই ফেইলিয়াৰটো হাউ টু টেক ফেইলিয়াৰ ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰণ বহুত সমাজ ব্যৱস্থাত ফেইলিয়াৰটোক মানে আমি বহুত লুক ডাউন আপন কৰোঁ ৰাইট বহুত আমি কণ্ডেম কৰোঁ আমি সেইটোক এপ্ৰিচিয়েট নকৰোঁ আৰু সেইটোৱে তাৰমানে আমাক এটা মানে ছ'চিয়েল ৰিস্ক এটা কৰি দিয়ে যে এইটো কৰা উচিত নহয় তাৰমানে ইট ইজ নট ছ'চিয়েলি একচেপ্টেবল কাইণ্ড অফ বিহেভিয়াৰ ঠিক আছে আচ্ছা নাও এই প্ৰচেছটো লাষ্ট পাৰ্ট অফ দ্য প্ৰচেছ ইজ ডেট আমি যদি এই প্ৰচেছটো দি গৈ থাকিব পাৰোঁ দ্য প্ৰবেবিলিটি অফ ৰিপিং দ্য ৰিৱাৰ্ডছ ইন টাৰ্মছ অফ মনিটাৰীয়ে হওক বা মষ্ট ইম্পৰ্টেণ্টলি মই ক'ম মোৰ অভিজ্ঞতাৰ পৰা যে পাৰ্চনেল ছেটিছফেকশ্যন is very important that এইখিনি কৰিবলৈ তাৰমানে মনিটাৰীতকেও তাৰমানে ইট ইজ মোৰ ইম্পৰ্টেণ্ট দেট ইউ হেভ certain kind of vision মই এতিয়া যাম এতিয়া সেইটোলৈ গতিকে এইটো হৈছে এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰচেছ অ'কে নাও এই প্ৰচেছটো যদি আমি আগবাঢ়োঁ তাৰমানে আগবাঢ়িবলৈ হ'লে আমাক কিছুমান স্কিলছ লাগিব সেইখিনিক এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিলছ বুলি কোৱা হয় এতিয়া কথাটো কি হ'ল আমি বিশেষকৈ এতিয়া ভাৰতবৰ্ষতে হওক বা আমি অসমতে আমি এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি ক'লে মই ক'লোঁ নহয় আমি ভাবোঁ যে এটা ব্যৱসায় আৰম্ভ কৰা নাথিং ৰং কিন্তু এণ্টাৰপ্ৰেনাৰশ্বিপটো তাতকৈও বহল তাৰমানে এটা ব্যৱসায় আৰম্ভ কৰিবলৈ হ'লেও তাৰমানে আমি বুজিব লাগিব যে আমাৰ এই আচৰণ বিধি থাকিব লাগিব এই বিহেভিয়াৰ্ছখিনি আমি একুৱায়াৰ কৰিব লাগিব যিখিনি মই অলৰেডি ডেছক্ৰাইব কৰি গ'লোঁ সেই ব্যৱহাৰ আচৰণখিনি সেই বিহেভিয়াৰখিনি আমাৰ থাকিলেহে আমি এই প্ৰচেছটোত আৰম্ভ কৰিব পাৰোঁ যিটো প্ৰচেছ মই এতিয়া ডেছক্ৰাইব কৰিলোঁ বা এতিয়া মই কৰিমগৈ গৈ পেলাই হোৱাট ইজ এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰচেছ সেই প্ৰচেছটোত যাবলৈ হ'লে মানে এটা কেনেকৈ যাম আমি এটা চাকৰি জীৱনতো যাব পাৰি যদি মই এটা এণ্টাৰপ্ৰেনিউৰিয়েল অৰ্গেনাইজেশ্যনত কাম কৰোঁ বা মই নিজে এটা ব্যৱসায় লাইক ষ্টাৰ্টিং আপ সেই ব্যৱসায়ৰ মাধ্যমেৰেও যাব পাৰোঁ ঠিক আছে কিন্তু সেইকেইটা যাবলৈ কিছুমান স্কিলছ লাগিব এই তিনিটা কেটেগৰী স্কিলছ পাৰ্চনেল এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিলছ টেকনিকেল স্কিলছ বিজনেছ মেনেজমেণ্ট স্কিলছ এতিয়া পাৰ্চনেল এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিল বুলি ক'লে আমাৰ যিটো ৰিচাৰ্চ এতিয়ালৈকে যিমানখিনি হৈছে এইকেইটা বিশেষকৈ মানে কি বুলি ক'ম প্ৰিৰিকুইজিটছ দে এজ এন ইণ্ডিভিজুৱেল আই এম ভিজনাৰী তাৰমানে মই যে ক'লোঁ যে পইচাটোত লিমিট কৰিলে নহ'ব তাৰমানে আই মাষ্ট হেভ এ ভিজন যে মই কিয় এনেকুৱা এটা উদ্ভাৱন কৰিবলৈ লৈছোঁ why I am trying to innovate why I am trying to change right সেই এটা মোৰ ভিজন থাকিব লাগিব
যে সেই ভিজনটো it cannot be narrow and parochial. এই ভিজনটো এনেকুৱা হ'ব লাগিব যিটোৱে মোক মানে মোটিভেট কৰি থাকিব, নট অনলি মোক, মোৰ লগত যিটো টিম থাকিব সেই টিমটো মোটিভেটেড হৈ থাকে, ৰাইট? সেইটো বহুত ইম্পৰ্টেণ্ট। গতিকে ভিজনটো ক্ৰিয়েট কৰিবলৈ এইটোক এটা স্কিল বুলি কোৱা হয়। কাৰণ হোৱাট ইজ হাউ ডু ইউ ক্ৰিয়েট এ ভিজন? ভিজন মানে ইট মাষ্ট গিভ ইউ এ চেন্স অফ ডাইৰেকশ্যন, it must give you a sense of destiny, or it must give you a sense of discovery. এই 3Ds সেইকেইটা আমি কেনেকে মিশ্ৰণ কৰি, যেনেকে এটা খুব ধুনীয়া ভিজন ষ্টেটমেণ্ট মই সদায় ভাল পাওঁ কৈ পেলাই, এইটো যিটো হেৰিয়ে কৈছিলে আমাৰ US প্ৰেচিডেণ্ট আছিলে জন এফ কেনেডি, আৰু তেতিয়া মানে যিটো স্পেচ ৰেচ না USSR ভাৰ্চেছ USA was at its peak, আৰু USSR তাৰমানে they were leading in the space race. They sent a dog to the space, Laika. তাৰপিছত they sent a man to the space, Yuri Gagarin. তাৰপিছত 1957 they sent Sputnik 1, the first artificial satellite. USA had done nothing. গতিকে the whole morale of the nation was down. যেতিয়া জন এফ কেনেডি became president, তেতিয়া তেওঁ ৰিয়েলাইজ কৰিলে যে this mood can affect the entire economy, if we continue like this. তেওঁ এটা বহুত ধুনীয়া ষ্টেটমেণ্ট দিলে, ৰাইচ ইউনিভাৰ্চিটিৰ এটা কনভকেশ্যনত তেওঁক মাতিছিলে ইন দ্য আৰ্লি ইয়াৰ্ছ অফ হিজ প্ৰেচিডেঞ্চি। তেওঁ ক'লে যে উই উইল বি দ্য ফাৰ্ষ্ট নেশ্যন টু ছেট ফুট অন দ্য মুন। তুমি দেখিলানে? চেন্স অফ ডাইৰেকশ্যন, ক'ত যাম? মুন। ক্লিয়াৰ। চেন্স অফ ডেষ্টিনি, আমি যদি যাওঁ, ইট ইজ কানেক্টেড উইথ আৱাৰ ইম'শ্যনছ, ইট ইজ কানেক্টেড উইথ কালেক্টিভলি, অকল আমেৰিকান বুলি নহয়, এজ এ মেন কাইণ্ড, তাৰমানে our destiny is connected, that how we are expanding beyond, our atmosphere. And third, a sense of discovery. Kunu joa nai tale etaleke. Gotike it is a very good vision statement. Gotike whenever you want to do something, whether it is a career goal, whether it is a business goal, যে মই কিয় ব্যৱসায় এটা আৰম্ভ কৰি লৈছো, তাৰ কাৰণে এটা ভিজন থাকিব লাগিব, ফাৰ্ষ্ট কথা, ৰাইট? তাৰপিছত এই ৰিস্কৰ কথা ক'লোৱেই মই। ৰিস্কটো আমাৰ নেচাৰৰ এগেইনষ্টে হয়, ছ'চিয়েলি অলছ', ৰাইট? পাৰ্চনেলি অলছ', ইণ্ডিভিজুৱেলি আমি ৰিস্ক ল'বলৈ বেয়া পাওঁ। গতিকে কিন্তু ইফ উই হেভ টু ইন'ভেট, ইফ ইউ হেভ টু ব্ৰিং চেঞ্জ, উই হেভ টু টেক ছাম এলিমেণ্ট অফ ৰিস্ক, ফাইনেন্সিয়েল, ছ'চিয়েল আৰু সাইকোলজিকেল। ঠিক আছে? সেইটো কেনেকে লোৱা হয়, কেনেকে মিটিগেট কৰিব পাৰি, এইবোৰ মানে বহুত আছে। মানে অন্টাৰপ্ৰেনাৰশ্বিপ বুলি ক'লে ইট ইজ পুট টুগেডাৰ, যিমানকেইখন আমাৰ মহাসাগৰ আছে, গোটেই মহাসাগৰখন মিলালে যেনেকুৱা হ'ব তেনেকুৱা। কিন্তু এতিয়া আমাৰ যিটো সময়ত আমি কথা পাতিম, জাষ্ট লাইক এ স্মল ড্ৰপ, ৰাইট? সেইকাৰণে ৰিস্ক মিটিগেশ্যন, তুমি কেনেকে ৰিস্কটোক মিনিমাইজ কৰিব পাৰা, সেইবিলাকো স্কিল। ঠিক আছে? তাৰপিছত চেঞ্জ অৰিয়েণ্টেড, এগেইনষ্ট আৱাৰ হিউমেন নেচাৰ। আমি এটা কমফৰ্ট জোনত, এটা ইকুইলিব্ৰিয়ামত থাকি ভাল পাওঁ। আৰু যিটো তোমাৰ নিউটনৰ ল আছে না, এই বডি উইল বি ইন দ্য ষ্টেট অফ ৰেষ্ট, আনলেছ এণ্ড আনটিল ছাম এক্সটাৰ্নেল ফ'ৰ্চ, বা মোশ্যনত থাকিলে আনলেছ এণ্ড আনটিল ছাম এক্সটাৰ্নেল ফ'ৰ্চ প্ৰিভেণ্টছ ইট। সেই তেনেকুৱা আমিও তাৰমানে এটা ষ্টেট অফ ইকুইলিব্ৰিয়ামত বেছি কমফৰ্টেবল ফিল কৰোঁ, বাট আৱাৰ মাইণ্ড ছেট হেজ টু বি চেঞ্জ অৰিয়েণ্টেড। কেলে? মানে উই আৰ নট হেপী উইথ দ্য ষ্টেটাছ কো। এতিয়া যিমানবিলাক ইন'ভেটৰ্ছ আছে, ইউ উইল চি দেট দে আৰ নট হেপী উইথ দ্য ৱে থিংছ আৰ। বোলে স্মাৰ্টফোনটো আছে, কেলেনো এই ফোনটো মই লৈ ফুৰিব লাগে, বাৰে প্ৰতি মই চাৰ্জ কৰি থ'ব লাগে, কেতিয়াবা ক'ৰবাত পৰি যায়, কেতিয়াবা ক'ৰবাত পাহৰি যাওঁ, কেন আই মেক ইট বেটাৰ? বোলে মই এনেকে টিলিকি মাৰি দিলোঁ, বোলে স্ক্ৰীণ এখন আহি গ'ল মোৰ আগলৈ, ৰাইট? এতিয়া আমি হাঁহিব পাৰোঁ। মই সেইদিনাখন ফটো এখন পাইছোঁ, sometime in 1963, এখন ফটো দেখাইছে, কোনোবা এটা কোম্পানীৰ এগৰাকী ৰিচাৰ্চ ডাইৰেক্টৰে দেখাইছে যে there will be a time when we'll be walking with our phones in our pocket. এতিয়া সেইখন মানে নিউজ পেপাৰৰ কাটিং এটা মই পালোঁ। এতিয়া সেই 1963 সেইটো কথা বহুত অদ্ভুত কথা, কিন্তু আজিতো আমি চবেই সেইটোৱে কৰি আছোঁ। গতিকে কাইলৈ হয়তো আমি এনেকে কৰি দিলে মোৰ আগত এখন স্ক্ৰীণ আহি যাব পাৰে, আৰু দুবাৰ মন কৰি দিলে হয়তো বন্ধ হৈ যাব পাৰে। উই উইল নট বি ছাৰপ্ৰাইজড। কিন্তু ডেফিনেটলি আমি যিটো এতিয়া ফোন ইউজ কৰোঁ, সেইটো হৈ নাথাকে, ৰাইট? সেইটো কাৰণে চেঞ্জ, তাৰমানে সেই পৰিৱৰ্তনটো আনিব পৰাৰ মানসিকতাটো থাকিব লাগিব।
ইনোভেটিভ ইনোভেটিভ বুলি ক'লে নহয় এটা ইনোভেশ্যন মাইণ্ডছেট আছে মানে মই তোক ক'লোৱেই নহয় যে বস্তু এটাক ইম্প্ৰুভ কৰা এফিচিয়েণ্ট বনাই দিয়া সাল সলনি কৰা পৰিৱৰ্তন কৰা সেইটোত এটা ৰিস্ক আছে বিকজ উই উইল ফেইল একেবাৰতে নহয় আৰু সেইকাৰণে আমি বেছিভাগ মানুহে আমি ট্ৰাই নকৰোঁ সেইটো আমাৰ নেচাৰৰ এগেইনষ্ট নহয় কিন্তু এই মানসিকতাটো লাগিব যে উই আৰ ইনোভেটিভ ৰাইট তাৰপৰা ইনাৰ কণ্ট্ৰল এণ্ড ডিচিপ্লিন এই বস্তুবিলাক খামখেয়ালিকে নহয় এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিল যিমানবোৰ ৰিচাৰ্চ কৰিছে মানুহে যেতিয়া ইনোভেশ্যনত যায় তেতিয়াহ'লে নহয় এই বস্তুটো বহুত দৰকাৰ ইনাৰ কণ্ট্ৰল এণ্ড ডিচিপ্লিন ৰাইট আমি ট্ৰায়েল এণ্ড এৰাৰ এণ্ড ফেইলিয়াৰ্ছ ৰিস্ক এইবিলাকৰ মাজত যেতিয়া গৈ থাকিম তেতিয়াহ'লে গৈ থাকিবলৈ হ'লে যিখিনি আমাৰ এটা ডিচিপ্লিন লাগিব যিখিনি আমাৰ নেক্সট শব্দটো যিটো কৈছে পাৰ্চিষ্টেঞ্চ লাগিব তাৰমানে নট গিভিং আপ in the face of hurdles, obstacles, difficulties, we do not give up. এইটো আমাৰ এটা স্কিল আৰু সেইটোকে কোৱা হয় পাৰ্চনেল এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিল এতিয়া হেনৰি ফৰ্ডৰ এটা বহুত ফেমাছ কোট মোৰ ভাল লাগে তেওঁ কৈছে যে ফেইলিয়াৰ ইজ চিম্পলি দ্য অপৰচুনিটি টু বিগিন এগেইন এণ্ড দিছ টাইম মোৰ ইণ্টেলিজেণ্টলি তাৰমানে ভাবি চোৱা থিংক এবাউট ইট কেনেকুৱা এটা পাৰ্চপেক্টিভ ফেইলিয়াৰৰ প্ৰতি তাৰমানে গতিকে দিছ ইজ হোৱাট ইজ এণ্টাৰপ্ৰেনাৰশ্বিপ তাৰমানে এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি ক'লে more than success, I told you about Elon Musk and his rockets. তোমালোকে চাবা যে আজি যে এই সাকসেসটো দেখিছা তাৰ পিছত কিমান গিটা ফেইলিয়াৰ আছে but those failures were not his personal failure or failure of science and technology বা failure of mankind বা failure of SpaceX right এইটো হৈছে it's an opportunity to begin again but this time more intelligently because I learned from it and I'm not going to repeat and how I learned from it and what has to be done সেইখিনি কৰি মই আকৌ আৰম্ভ কৰিছো সেইটো কোৱা হয় ফেইলিয়াৰ আৰু মাইকেল জৰ্ডানৰ নাম শুনিছা চাগে বাস্কেটবল মাইকেল জৰ্ডানৰ এটা বৰ ধুনীয়া কোট আছে তেওঁ কৈছিলে যে চোৱাচোন ভাবি চোৱা I mean it is unthinkable that Michael Jordan had missed 9,000 shots in his career right আমি ভাবো যে মাইকেল জৰ্ডানে বলটো ললে য'তেই দলিয়াই দিয়ক আল্টিমেটলি গৈ বাস্কেটত সোমাই যাবগৈ he is such a magician right but ultimately he says that I have missed more than 9,000 shots আৰু he had lost more than 300 games আৰু এই তাৰ 26 times he was entrusted with the game winning shot and he missed it right আৰু তেওঁ কৈছে যে এইটো যে খুব ধুনীয়া কোট I have failed over and over and over again in my life and that is why I succeed right এইটোৰ কাৰণে আমাৰ যিটো মানসিকতা তাৰমানে যে আমি কিবা এটা কৰিলে সেইটো সফল নহবও পাৰে কিন্তু that is part of the process এই মানসিকতাটো আমাৰ থাকিব লাগিব second category of skills technical skills মই এইকেইটা তাৰমানে technical skills বুলি ক'লে বহুত কথা আহি যায় ইয়াৰে মই কেইটামান ইম্পৰ্টেণ্ট কথা কৈছো যিকেইটা absolutely must for an entrepreneur communication এতিয়া যে ক'লো যে ভিজন সেই ভিজনটোকে মই কেনেকৈ কমিউনিকেট কৰোঁ ৰাইট সেইটো বহুত ইম্পৰ্টেণ্ট কাৰণ entrepreneurship is not a one man show তুমি যিমান সাকসেসফুল এণ্টাৰপ্ৰেনাৰ চাবা ইনফেক্ট যোৱাকালিও মই ষ্টিভ জবছৰ এটা ভিডিঅ' চাইছিলোঁ হি ৱাজ টকিং এবাউট টিম it is not an individual everywhere it is a team আৰু কিয় টিম তুমি যদি এই skills gita soa personal entrepreneurship skills technical skills and now the third category যিটো আমি চাম business management skill it is not possible that one man has got all the skills but এই skills বিলাক লাগিব তাৰমানে গতিকে entrepreneurship behavior টো হৈছে that we are এই যে মই ক'লো resource এইকেইটা হৈছে intellectual resource these are human resource যিবোৰ skills তাৰমানে resources are limited and one of my behaviors as an entrepreneur has to be that I am able to access these limited resources including human resources skills and put together in order to transform resources into some kind of innovation right gotike communication to inspire people communication to articulate your vision communication to negotiation বহুত লাগিব স্কিলছ সেইটো বিজনেছ মেনেজমেণ্টত আহি যাব বা টেকনিকেলতো আহি যাব এতিয়া সেইটো কাৰণে কমিউনিকেশ্যনটো লাগিব ঠিক আছে নম্বৰ 1 নম্বৰ 2 টেকনিকেল আৰু টেকনলজি বুলি ক'লে ভেৰি ইম্পৰ্টেণ্ট বিকজ ইনোভেশ্যন বুলি যদি আমি কওঁ ইনোভেশ্যন হেপেন্স when we are able to leverage the latest
the emerging technologies, তেতিয়াহে আমি এটা প্ৰডাক্ট বা সাৰ্ভিস বেছি এফিশিয়েন্ট বনাব পাৰো যদিহে আমি আমাৰ যিটো হিউম্যান আমাৰ যিটো ম্যানকাইন্ডৰ যিখিনি আমাৰ নলেজ বা সেইখিনি আমাৰ বাঢ়ি গৈ আছে ৰাইট সেই বাঢ়ি গৈ থাকিলে যিটো আমাৰ ফ্ৰন্টিয়াৰ্স অফ নলেজ তাৰমানে ফ্ৰন্টিয়াৰ্স অফ টেকনলজি we have to operate in the frontiers of technology to create products and services তেতিয়াহে we will be able to innovate গতিকে I as an entrepreneur এইটো নহয় যে মই টেকনলজিষ্ট হ'ব লাগিব right but what I have to be someone who understand technology who understand the purpose of technologies and who can leverage those technologies সেই স্কিলটো মানে টেকনিক্যাল স্কিল বুলি কোৱা হয় এইটো নহয় যে মই নিজে এজন টেকনলজিষ্ট হ'ব লাগিব right but my mind is that I know that I have to leverage or I have to operate in the frontiers of technology আচ্ছা নেক্সট এই এনভাইৰনমেন্ট স্ক্যানিং এটো বহুত ইম্পৰ্টেন্ট এটা মই যেতিয়া এন্টাৰপ্রেনাৰশিপ প্ৰসেসৰ কথা কম ঘপকে তাতো এইটো দৰকাৰ হ'ব এনভাইৰনমেন্ট স্ক্যানিং বুলি ক'লে the most important skill তাৰমানে মই যদি এটা ব্যৱসায় আৰম্ভ কৰো মোৰ বাহিৰত যিটো মোৰ মানে বিজনেস এনভাইৰনমেন্ট আছে ইট কনসিষ্ট অফ সাম লেয়াৰ্স যেনে এখন মাৰ্কেট আছে এটা ইন্ডাষ্ট্ৰি আছে আৰু এটা ম্যাক্ৰো এনভাইৰনমেন্ট আছে এটা কি তাৰমানে মাৰ্কেট বুলি ক'লে কোন থাকে মাৰ্কেটত কাস্টমাৰ্স ৰাইট গতিকে সেই কাস্টমাৰৰ কিখিনি নিড কিখিনি প্ৰয়োজনীয়তা সেইটো বুজাটো বহুত ইম্পৰ্টেন্ট ৰাইট সেইটো এটা স্কিল আচ্ছা কিমান কেজন আছে who is my customer what is their need how many of them are there এইখিনি বুজাটো বহুত ইম্পৰ্টেন্ট তাৰ পিছত আহিব ইন্ডাষ্ট্ৰি যে মই যদি এই কাস্টমাৰ বিলাকৰ এই প্ৰয়োজনীয়তাটো মই পুৰাবলৈ যাওঁতে মই যেতিয়া এটা ব্যৱসায় আৰম্ভ কৰি দিম সেই ব্যৱসায় আৰম্ভ কৰাৰ লগে লগে বাই ডিফল্ট মই এটা ইন্ডাষ্ট্ৰি পাৰ্ট হৈ যাম সেই ইন্ডাষ্ট্ৰি পাৰ্ট হোৱাৰ লগে লগে সেই ইন্ডাষ্ট্ৰিত কিছুমান ফোৰ্স থাকে সেইবিলাকে মোক কেনেকৈ ইম্পেক্ট কৰিব তাৰ কাৰণে মোৰ কি ৰিসোৰ্সেস আৰু কম্পিটেন্সেস লাগিব সেইখিনি মই জানিব লাগিব ৰাইট ফৰ এক্সাম্পল তোমালোকে যদি কোনোবাই কোৱা যে মই বোলে এটা ই-কমাৰ্স ব্যৱসায় আৰম্ভ কৰো আচ্ছা ই-কমাৰ্স ব্যৱসায় আৰম্ভ কৰিবলৈ হলে তুমি জানিব লাগিব এই ইন্ডাষ্ট্ৰি এনালাইসিস কৰি যে ইয়াত ক্ৰিটিক্যাল সাকসেস ফ্যাক্টৰস কি কিটা আছে যে এই ইন্ডাষ্ট্ৰিটোত যদি মই সোমাই যাওঁ তেতিয়া হলে ফৰ সাকসেস what are the critical success factors এটা উদাহৰণ স্বৰূপে Amazonক লৈ লোৱা Amazon বুলি ক'লে critical success factor কি they are able to leverage artificial intelligence মই যদি Amazonত মোৰ একাউণ্টত সোমাই যাওঁ Amazone মোতকে বেছি জানে মোক কি প্ৰয়োজন ৰাইট মই এদিন নেইল কাটাৰ কিনিবলৈ গৈ মোৰ কেমেৰাৰ কাৰণে এখন লেন্স কিনি পেলালো ৰাইট হিমান জানে তাৰমানে যে এই মানুহজনে কি কিনিব গতিকে আৰ্টিফিশিয়াল ইন্টেলিজেন্স ডেটা এনালাইটিক্স কৰি দে ক্যান সে মোৰ যদি ই-কমাৰ্স ব্যৱসায়টোত যদি মই হেতু কৰিব নোৱাৰো তেতিয়া হলে মই এই ইন্ডাষ্ট্ৰিটোত কম্পিট কৰিব নোৱাৰিম ৰাইট সেকেন্ডলি মই যদি Amazonত যাওঁ এটা যদি মই প্ৰডাক্ট বিচাৰো মই পামেই মই যদি এটা ই-কমাৰ্স ব্যৱসায় আৰম্ভ কৰো গ্ৰাহকে আহি প্লাই যদি বাৰে প্ৰতি বিচাৰি থাকে নেপায় নাহিব তাৰ পিছত right গটিকে onboarding and ensuring that গুটেই product বিলাক আছে মোৰ সাইডত another skill apart from technology right গটিকে এই বিলাক তাৰমানে critical success factor Amazonক যদি মই পইচাটো দি দিলু মই জানো যে মই প্ৰডাক্টটো পামি right হেতু এটা ট্ৰাষ্ট right এই গুটেই বস্তু বিলাক মিলি তাৰমানে এটা ইন্ডাষ্ট্ৰিত মই যদি সোমাও কম্পিট কৰো কি কিটা critical success factor সেই critical success factor কিটা মই ডেলিভাৰ কৰিব পাৰিব লাগিব আৰু হেগিটা ডেলিভাৰ কৰিবলৈ হলে মোৰ ৰিসোৰ্সেস লাগিব আৰু মোৰ স্কিলস লাগিব কোনকিটা ৰিসোৰ্সেস লাগিব কোনখিনি স্কিলস লাগিব হেখিনি মই কেনেকৈ কম্বাইন কৰিম that is called technical skill of environment scanning আৰু হেতু বহুত ইম্পৰ্টেন্ট ঠিক আছে বাকি কিটাত মই এতিয়া যেটো সময় কম মই বাকিটাত ইমান নাযাও নেটৱৰ্কিং ভেৰি ইম্পৰ্টেন্ট নেটৱৰ্কিং মানে কাবাক মই চিনাকি কৰি মোৰ বিজনেস কাৰ্ডখন এক্সচেঞ্জ কৰিলো নহয় নেটৱৰ্কিং মানে I must know with whom to build relationship কি কাৰণে because that
person, that organization, তেওঁলোকৰ কিছুমান resources আছে যিটো মোৰ কাৰণে প্ৰয়োজন কিন্তু অকল যদি মোৰ কাৰণে প্ৰয়োজন মই তেওঁলোকৰ লগত ৰিলেশনশ্বিপ এনেকে বনালে নহব ৰিলেশনশ্বিপ এটা আদান প্ৰদান থাকে তাৰমানে মই নিজেও জানিব লাগিব যে how can I be useful me or my business can be useful relevant valuable for that party also এই বস্তুটো বুজি পেলাই যেতিয়া মই এই কমিউনিকেশ্যন যদি আহিলো যে how do I pitch myself এই তেনেকে তাৰমানে নেটৱৰ্ক বনোৱা হয় আৰু নেটৱৰ্ক বনোৱাৰ উদ্দেশ্যটো হৈছে যে এই যে লিমিটেড ৰিসোৰ্স বুলি মই কলো হে লিমিটেড ৰিসোৰ্সখিনি আমি কেনেকে এক্সেস কৰিব পাৰো তাৰ কাৰণে নেটৱৰ্কিংটো ইম্পৰ্টেন্ট আৰু ইন দ্য ৱৰ্ল্ড অফ এন্টাৰপ্ৰেনাৰশিপ উই সে দ্যাট your network is your net worth ঠিক আছে এটো আৰু very important skill হৈছে টিম entrepreneurship is not about one man show you must have the right team to deliver the critical success factors যিখিনি আমি কলো ইন্ডাস্ট্ৰিত ৰাইট আৰু হেইটো বুজি পোৱা আৰু হেই তেনেকুৱা ধৰণৰ টিম এটা ফৰ্ম কৰাৰ এবিলিটি ইজ your technical skill okay now let's move on to the last skill হেইটো হৈছে business management skill right planning মানে plan মানে কি plan মানে you have a strategy hey strategy টোক মই কেনেকৈ এটা প্ল্যানত বনাইছো কি কিটা গোল মই কেতিয়া achieve কৰিব লাগিব হেবোৰ স্কিল হেবোৰ এতিয়া ধৰি লোৱা these are all things entrepreneurship therefore is about innovation আৰু innovation কৰিবলৈ হলে এটো নহয় যে মই ৰেডিমেড হৈ আছো মানসিকতাটো এনেকুৱা এই ইনিশিয়েটিভ বুলি যে কলো তাৰমানে we are learning it is a learning process আজি গোটেই কিটা বস্তু তাৰমানে এই নাই বুলি মই হতাশাগ্ৰস্ত নহয় তাৰমানে মই এইবিলাক বস্তু আহৰণ কৰিব লাগিব এইবিলাক আচৰণ আমি আহৰণ কৰিব লাগিব শিকিবলে হেইটোহে এন্টাৰপ্ৰেনাৰশিপ তেতিয়াহে আমি সাকসেসফুল হওঁ তাৰমানে ৰাইট তাৰ পিছত ডিসিশন মেকিং এটো এটা স্কিল যে আমি কেনেকে ডিসিশন লওঁ কিমান আমাক ইনপুট বা কিমান আমি ডেটা বা কিমান ইনফৰমেশন অপটিমাল হ'ব ডিসিশনটা ল'ব পাৰো ডিসাইসিভনেস আমাৰ থাকিব এইবিলাক তাৰমানে বিজনেস ম্যানেজমেন্ট স্কিল একাউন্টিং ভেৰি ইম্পৰ্টেন্ট ৰাইট যেটো আমি একাউন্টিং বুলি কওঁ তাৰ পিছত নেগোসিয়েশন বা এইবিলাক তাৰমানে কিছুমান স্কিলছ ৰাইট সময়ৰ অভাৱত মই বেছিকে নাযাওঁ কাৰণ আৰু কেইটামান ইম্পৰ্টেন্ট কথা মই শেয়াৰ কৰিব খুজিছো বিকজ অফ এইটো বহুত ইম্পৰ্টেন্ট তাৰমানে লাষ্ট এন্টাৰপ্ৰেনাৰশিপ নাও এই যে স্কিলছ খিনি কথা কলো মই এই স্কিলছ আৰু তাৰ আগতে মই বিহেভিয়াৰছ খিনি কথা কলো এই স্কিলছ আৰু বিহেভিয়াৰ দুইখিনি লগ লাগি লেহে আমি তাৰমানে চাকৰি জীৱনে হওক বা মই যদি কাইলৈ যদি এটা ষ্টাৰ্টআপ আৰম্ভ কৰো কালি যদি মই এটা ব্যৱসায় আৰম্ভ কৰো এই প্ৰসেসটো আমি ফলো কৰিব লাগিব ৰাইট এতিয়া এই প্ৰসেসটো ফলো নকৰিলে কেনেকৈ হয় আমি ভাবো যে এই দোকান এখন খুলি দিলো আমি ভাবো যে ঠিক আছে মই পোল্ট্ৰি ফাৰ্ম এখন কেনেকৈ খুলে মই ট্ৰেনিং লৈ আহিলো পোল্ট্ৰি ফাৰ্ম এখন খুলি দিলো মোৰ ব্যৱসায় হৈ গল নহয় ৰাইট সেইকাৰণে আমাৰ ফেইলিয়াৰছ বেছি হয় টু মিনিমাইজ ফেইলিয়াৰ এই এন্টাৰপ্ৰেনাৰশিপ প্ৰসেসটো জনা উচিত ৰাইট এন্টাৰপ্ৰেনাৰশিপ প্ৰসেস হৈছে এটা আইডিয়া জেনাৰেশন মানে আমাৰ ability to generate ideas আৰু কি কাৰণে আইডিয়াজ লাগে I will come to it opportunity evaluation এই যে আমি কিছুমানে কয় এটো feasibility test feasibility বুলি নহয় opportunity তাৰমানে আজি মোৰ কাৰণে যেটো এটা opportunity হ'ব পাৰে বেলেগৰ কাৰণে নহব পাৰে বা বেলেগৰ কাৰণে যেটো opportunity মোৰ কাৰণে নহব পাৰে কি কাৰণে মই বুজাম এই opportunity evaluation টো এটা process business model business planning আৰু managing the growth of the new venture এইটো হৈছে process তাৰ কাৰণে skills লাগিব competencies লাগিব processes লাগিব system লাগিব right মই এটাকে বুজাই দিছো ঘপকে যে কি বস্তু এইটা প্ৰথম হৈছে আইডিয়া জেনাৰেশন বুলি ক'লে প্ৰথম কথা আমি যদি এটা বিজনেছৰ কথা ভাবো প্ৰথম কথা হৈছে you must be clear about what is the problem you are going to solve right এটা মোৰ ওচৰলৈ বহুত ল'ৰা ছোৱালী আহে মই বহুত এন্টাৰপ্ৰেনাৰ মেন্টৰ কৰো ল'ৰা ছোৱালী আহে sir I got an idea মই কওঁ what is the problem that you are trying to solve এটা বেছিভাগে মোক সেই উত্তৰটো দিব নোৱাৰে মই কওঁ যে first you be clear about what is the problem you are trying to solve তাৰ পিছত তুমি মোৰ ওচৰলৈ আহিবা সেই প্ৰবলেমটো যদি worth solving তেতিয়া মই সুধিম আচ্ছা তোমাৰ আইডিয়াটো কি কোৱা right so first thing সদায় মনত ৰাখিবা the problem definition you should be absolutely clear যে কোনটো
এই যে মোৰ গ্ৰাহক তেওঁৰ কোনটো সমস্যা বা কোনটো প্ৰয়োজনীয়তা মই পূৰাব খুজিছো, নম্বৰ 1। আৰু সেই প্ৰয়োজনীয়তাটোক মই পিছৰ নেক্সট ষ্টেপটো হৈছে অপৰচুনিটি ভেলুৰ। তাত মই আকৌ এইটোলৈ আহিম। প্ৰব্লেমটো যেতিয়া ক্লিয়াৰ থাকিব, তাৰ পিছত এই যে মোৰ আইডিয়াটো আহিব, এতিয়া মই কেনেকৈ এই প্ৰয়োজনীয়তা এই প্ৰব্লেমটো মই ছল্ভ কৰিম, তাৰ কাৰণে লাগিব এটা ইনোভেশ্যন মাইণ্ডছেট। তাৰমানে এনেই আইডিয়া এটা উলিয়ালে নহ'ব। তাৰ ইনোভেশ্যন, গতিকে হোৱাট ইজ ইনোভেশ্যন? মই কথাটো ক'লোৱেই নহয়, ইনোভেশ্যন বুলি ক'লে উদ্ভাৱনা, অভিনৱতা, তাৰমানে চামথিং নিউ। আৰু why new? New মানে it is more efficient than the existing solution. এটা ইণ্টাৰেষ্টিং মই কথা এটা কওঁ, ফেক্ট এটা, যে আমি যেতিয়া এটা আইডিয়া আনো, মানে that has to be linked with solving a problem, number 1. Number 2, idea, according to some studies, more than 98% of the ideas that we generate are already existing, right? Less than 2% are absolutely new. গতিকে মই যদি কিবা এটা আইডিয়া আনিছো, তেনেকুৱা এটা অলৰেডি আছেই। কিন্তু তাৰ অৰ্থ এইটো নহয় যে মই এটা ব্যৱসায় বা এটা মই ছাষ্টেইনেবল বিজনেছ বা ইনোভেশ্যন কৰিব নোৱাৰিম। পাৰিম। সেই ইনোভেশ্যন আনিব লাগিব। তাৰমানে এক্সিষ্টিং যিটো চলিউশ্যন আছে তেনেকুৱা, তাতকে মই কেনেকৈ এইটো মোৰ ভেলিউ এডিং কৰিব পাৰোঁ। কেনেকৈ কৰিব পাৰি? নম্বৰ 1, প্ৰডাক্টৰ যিকেইটা ফিচাৰ্ছ আছে, তাত মই ইনোভেশ্যন কৰিব পাৰোঁ। নম্বৰ 2, এই প্ৰডাক্টটো বনাওঁতে যিবিলাক প্ৰচেছ আছে, সেই প্ৰচেছটোত মই ইনোভেশ্যন আনিব পাৰোঁ। ফৰ এক্সাম্পল, আজিকালি আমি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ কথা কওঁ, যে কেন আই ইউজ অৰ লেভাৰেজ চাম এমাৰ্জিং টেকনলজিজ, যে মই প্ৰচেছটোক বেছি এফিচিয়েণ্ট বনাই দিলোঁ, গতিকে মাই কষ্ট হেজ কাম ডাউন এণ্ড দেয়াৰ ফৰ আই কেন এড মোৰ ভেলিউ টু দ্য প্ৰডাক্ট। থাৰ্ড, এটা বিজনেছ মডেল বুলি কনচেপ্ট আছে, এইটো ইয়াৰে আছে, মই বিজনেছ মডেলত ঘপকৈ মই বুজাই দিম এতিয়া অলপতে। এই বিজনেছ মডেলটোক আমি ইনোভেশ্যন কৰিব পাৰোঁ, যেনেকৈ ডেল কম্পিউটাৰ্ছে কৰিলে, ৰাইট? এতিয়া মই বিজনেছ মডেলত যাম বাৰু, তেতিয়া ক'ম। এই ইনোভেশ্যনটো থাকিব লাগিব। তাৰমানে ইন আদাৰ ৱৰ্ডছ, যেতিয়া আমি এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি কওঁ, এইখিনি আমাৰ বিহেভিয়াৰ, সেই বিহেভিয়াৰখিনি আমি এটা প্ৰচেছত ইউজ কৰিলে তাৰ যিটো আউটকাম হ'ব, সেই আউটকামটো হ'ব লাগিব ইনোভেশ্যন। গতিকে এণ্টাৰপ্ৰেনাৰশ্বিপ এণ্ড ইনোভেশ্যন আৰ 2 sides of the same coin। ঠিক আছে? যদি মই এটা ব্যৱসায় কৰোঁ, মই কিয় ব্যৱসায় কৰিছোঁ? যে মোক এটা লাইভলিহুড লাগে। ডেফিনেটলি ইটছ এ লেজিটিমেট, ভেৰি গুড থিং, দেট মে নট বি লিডিং টু ইনোভেশ্যন। সেইটোক আচলতে টেকনিকেলি, ভেৰি ষ্ট্ৰিক্টলি স্পিকিং, এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি কোৱা নহয়। তাৰমানে ৰাইট, সেইটো এটা ব্যৱসায় ফৰ লাইভলিহুড, ফৰ প্ৰফিটিয়াৰিং। কিন্তু যেতিয়া আমি ব্যৱসায় কৰোঁ উইথ দিছ বিহেভিয়াৰ্ছ লিডিং টু ইনোভেশ্যন, আৰু সেই ইনোভেশ্যনটোক আমি কমাৰ্চিয়েলাইজ কৰোঁ, এই গোটেই প্ৰচেছটোক আজিকালি এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি কোৱা হয়। আচ্ছা, তাৰপৰা নেক্সট হৈছে যে প্ৰডাক্ট এভলিউশ্যন প্ৰচেছ। তাৰমানে হোৱাট ইজ দেট? এইটোৱে ক'লোঁ মই, যে ক'লোঁ যে আজি তাৰমানে যিটো বস্তু বা যিটো চলিউশ্যন আছে, তাত মই কেনেকৈ ইনোভেট কৰোঁ, এই ইভলিউশ্যন প্ৰচেছটো বুজিব লাগিব। তাৰমানে যিকোনো এটা চলিউশ্যন যিটো বনোৱা হৈছে, তাতকৈ মই যদি ইম্প্ৰুভ কৰিবলৈ চাওঁ, যিটো আমাৰ বডি অফ নলেজ আজিৰ দিনত, তাৰমানে যিটো আমাৰ মেনকাইণ্ডৰ যিটো বডি অফ নলেজ, সেইটোৰ ফ্ৰণ্টিয়াৰ তাত আমি অপাৰেট কৰিব পাৰিব লাগিব। আমি এই নলেজটোক সেইটো ক্ৰিয়েটিভিটি বুলি কয়। তাৰমানে দ্য এবিলিটি টু জইন এণ্ড ব্ৰিং ডিফাৰেণ্ট নলেজ পুট টুগেডাৰ টু ক্ৰিয়েট এ চলিউশ্যন, ৰাইট? সেইটো কৰিব পৰাটোক এভলিউশ্যন বুলি কোৱা হয়, ৰাইট? ফৰ এক্সাম্পল, যেতিয়া কোনোবাই ভাবিলে যে আমিচোন চৰাই নিচিনাকৈ আমি উৰি যাব পাৰোঁ, তেতিয়া কোনোবাই কি কৰিলে? পাখি কেইখনমান বনাই এনেকৈ মম চম লগাই কোনোবা টাৱাৰ এটাত উঠিলে, টাৱাৰটোত উঠাই পেলাই জঁপিয়াই দিয়াৰ পিছত কি হ'ল? দ্য বডি ফেল এণ্ড দ্য চ'ল ফ্লু, ৰাইট? তাৰপিছত কোনোবাই দেখিলে যে নহয়, এই পাখি কেইখনক আৰু নতুন নলেজ আহি পেলাই ক'লে যে নহয়, এই উইংছ কেইখনক আমি আৰু হেৰি কৰিব লাগিব, ডিজাইনটো বেলেগ কৰিব লাগিব, তেতিয়াহে হ'ব। তেনেকৈ কৰিলে কি হ'ল? মেবি 100 meters or a few 100 meters again further the body went and fell and the soul flew, right? কৰি body of knowledge বাঢ়ি গৈ আছে, ইউজ কৰি আছে, কৰি 1900 তেনেকুৱা টাইমত ৰাইট ব্ৰাদাৰ্ছ কুড মেক দ্য ফ্লাইং মেচিন। আৰু তাৰপিছত কি হ'ল? তাৰপিছত আহিলে
different kind of application, right? Ahile tumar etu balloon bonile, we had these aircrafts with the 8 years McDonnell Douglas banale, tarpor Boeing ahi gol commercial airlines bonale. Boeing e college ultimately in the 60s tehni college ami jodi turbine gikhon use koru tetiala ami besi uporle uribo noaru, gotike it is not, it is a rough flight, gotike বঢ়িয়া হ'ব আমি যদি স্ট্ৰেটোস্ফিয়াৰলৈ যাব পাৰো। কেনেকৈ যাম আমি? they introduced the jet engines, এইবোৰ ইনোভেশ্যন দেখিছা নাই? কেনেকৈ জেট ইঞ্জিন আহিলে? 1900ত কিয় নাহিলে? we had to wait for 60 years down the line, কেলে সেই 60 বছৰত যিটো বডি অফ নলেজ এজ এ মেন কাইণ্ড সেইটো আমাৰ বাঢ়ি গ'ল। আৰু আৰু এই কোম্পানী Boeing, they represented entrepreneurship. Through entrepreneurship, তাৰমানে তেওঁলোকে কি কৰিলে? এই বডি অফ নলেজটোক লেভাৰেজ কৰি, ইউজ কৰি তেওঁলোকে জেট ইঞ্জিনৰ এয়াৰক্ৰাফ্ট ডিজাইন কৰিলে, which take us to the stratosphere. গতিকে আমাৰ এটা ছেফ আৰু স্মুথ ফ্লাইট এটা আমি এক্সপিৰিয়েঞ্চ কৰোঁ। তাৰপিছত কি হ'ল? এতিয়া স্পেচ এক্স আহি গ'ল, ইলন মাস্ক আহিলে, দ্য বডি অফ নলেজ হেজ ফাৰ্ডাৰ ইনক্ৰিজড। তেওঁলোকে কৈছে যে নহয়, ষ্ট্ৰেটোস্ফিয়াৰত গ'লেও আজি এতিয়া ধৰি লোৱা মই বহি আছো বেংগালোৰত, হিৰণ্য বহি আছে ইন হিউষ্টন, ৰাইট? আমি ইমান দূৰত আছো, আমি যদি লগ পাবলৈ যাওঁ ইটোৱে সিটোৱে, আমি যদি নন ষ্টপ ফ্লাইট এটা লওঁ, ষ্টিল ইট উইল টেক চাম 18 to 20 hours, ৰাইট? গতিকে কৈছে যে আমি 18 ঘণ্টা নহয়, আমি এটুকুৰা জেগাৰ পৰা আন এটুকুৰা জেগা 29 মিনিটছত উই কেন ট্ৰেভেল ইফ উই ইউজ দ্য ৰকেট এণ্ড if we cross the stratosphere, go to space and drop down from space, right? Hetu koar karone এটা ইনোভেশন প্রসেস এটা চলি আছে, আৰু I'm sure that 10 years down the line we will not fly horizontally, right? আমি হয়তো এনেকে ভাৰ্টিকেলি গৈ দামি আহিম। এতিয়া এইবিলাক হৈছে প্ৰডাক্ট এভলিউশন। গতিকে আমি যেতিয়া আইডিয়া জেনাৰেট কৰোঁ, সলিউশন এটা উলিয়াওঁ, we should be able to leverage the latest of technologies to create products and services, ঠিক আছে? লাষ্ট হৈছে ফ্লুয়েন্সি। what is fluency? আইডিয়া জেনাৰেশন মানে আমাৰ ব্ৰেইনটোক আমি এনেকুৱাকে ট্ৰেইন কৰিব লাগিব যে উই আৰ কেপেবল অফ কামিং আউট উইথ এন নাম্বাৰ অফ আইডিয়াজ। তাৰমানে সলিউশ্যন আমি এটাই নহয়, তাৰমানে বহুত ধৰণৰ পাৰ্সপেক্টিভছ আনি আমি বিভিন্ন ধৰণৰ এটা সমস্যা, প্ৰব্লেমটো এটাই, সেই প্ৰব্লেমটোকে আমি সলভ কৰিবলৈ এইটো ধৰণেও কৰিব পাৰোঁ, এইটো ধৰণেও কৰিব পাৰোঁ, আনটো ধৰণেও কৰিব পাৰোঁ। তেনেকৈ আমি যিটো কয় আউট অফ দ্য বক্স, তাৰমানে আমাৰ বাই নেচাৰ we are all thinkers into the box, convergent thinking বুলি কয়। গতিকে ক্ৰিয়েটিভিটি আহিবলৈ হ'লে, ইনোভেশ্যন আহিবলৈ হ'লে ক্ৰিয়েটিভিটি লাগিব, আৰু ক্ৰিয়েটিভিটি আহিবলৈ হ'লে we should be able to diverge in our thinking, তাৰমানে from inside the box, মানে obvious যিটো আমি এটা সলিউশন যেতিয়া বিচাৰো নহয়, we always seek inside the box, তাৰমানে we focus what is obvious। আমাৰ মাইণ্ডটোক আমি ট্ৰেইন কৰিব লাগিব। there are many ways actually, thinking skills এইবিলাক মানে বহুত ট্ৰেইনিং আছে, নিজকে ট্ৰেইন কৰিব পাৰি, এণ্ড এণ্টাৰপ্ৰেনাৰশ্বিপৰ কাৰণে এইবোৰ ইম্পৰ্টেণ্ট। তাৰমানে যে হাউ ফ্ৰম দ্য অবভিয়াছ উই আৰ এবল টু মুভ টু দ্য নট চ' অবভিয়াছ, তাৰ পৰা আনঅবভিয়াছ, ৰাইট? তাৰপিছত আউট অফ দ্য বক্স ইনটু দ্য ৱাইল্ডাৰনেছ আমি আইডিয়া জেনেৰেট কৰিব পাৰোঁ। কেলে? দ্য মোৰ আইডিয়াজ উই আৰ এবল টু জেনেৰেট, দ্য probability of having the most effective and the efficient solution goes up, right? হেতু কাৰণে আইডিয়া জেনাৰেশনটো এটা বহুত ইম্পৰ্টেণ্ট ষ্টেজ অফ এণ্টাৰপ্ৰেনাৰশ্বিপ, ৰাইট, ইন ইনোভেশ্যন। নেক্সট হৈছে মই প্ৰডাক্ট এভলিউশ্যন প্ৰচেছ ক'লোৱে মই। তাৰপিছত আহিছে এইটো বহুত ইম্পৰ্টেণ্ট। কেলে? আমাৰ ইণ্ডিয়া যিটো WIPO বুলি কয়, তাৰমানে ৱৰ্ল্ড ইণ্টেলেকচুৱেল প্ৰপাৰ্টি অৰ্গেনাইজেশ্যনে গ্ল'বেল ইনোভেশ্যন ইণ্ডেক্সটো তাৰমানে প্ৰত্যেক বছৰে উলিয়ায়। 23ত ইণ্ডিয়া ৱাজ নম্বৰ 40 গ্ল'বেলি। আমি যদি পপুলেশ্যন ৱাইজ চাওঁ, উই আৰ দ্য লিডিং নেশ্যন, ৰাইট? 1.43 বিলিয়ন পিপল। কিন্তু ইন টাৰ্মছ অফ ইনোভেশ্যন আমি নম্বৰ 40। ইট ইজ ভেৰি ডিজাষ্টাৰাছ। কেলে? ইফ ইউ লুক এট দ্য টপ 10 ইনোভেটিভ ইকনমিজ ইন দ্য ৱৰ্ল্ড, Switzerland, Sweden, US, UK, Singapore, Finland, Netherlands, Germany, Denmark, Republic of Korea, you will see যে এওঁলোকৰ যিটো পাৰ কেপিটা ইনকাম ইজ ভেৰি হাই, right? আৰু পাৰ কেপিটা ইনকাম ইজ ভেৰি হাই মানে তেওঁলোকৰ যিটো ষ্টেণ্ডাৰ্ড অফ লিভিং ইজ ভেৰি হাই, ৰাইট? কোৱালিটি অফ লাইফ। গতিকে আমি যদি তেনেকুৱা এটা ষ্টেজ নাপাওঁগৈ, তাৰমানে ইট কেন বি ভেৰি ডিজাষ্টাৰাছ ফৰ ছাচ এ পপুলেশ্যন। গতিকে পাৰ্টিকুলাৰলি দ্য ইউথ, তোমালোকৰ মাজত তাৰমানে এই ইনোভেটিভ মাইণ্ডছেটটো বহুত প্ৰয়োজন, ৰাইট? তেতিয়াহে তাৰমানে উই হেভ চাম হোপ ইন দ্য ফিউচাৰ। তেতিয়াহে আমি ডেম'গ্ৰাফিক ডিভিডেণ্ডৰ কথা ক'ব পাৰোঁ,
right? Otherwise it is meaningless. আৰু হেতু কাৰণে মই কলো যে most important thing is vision. আৰু আমাৰ ভিজনটো তেনেকুৱা হ'ব লাগিব যে something which is much more beyond us. ঠিক আছে? Okay, now the second stage of entrepreneurship process, যেটো opportunity evaluation বুলি কোৱা হয়, very, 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 very important, right? That is purely about research, data, evidence, right? যে যদিও আমি 100% predict কৰিব নোৱাৰো whether the dog will eat the dog food, কিন্তু এইগিটা absolutely required. As an entrepreneur, তুমি মানে ব্যৱসায় এটা আৰম্ভ কৰি দিলে নহব তাৰমানে এইখিনি pre-launch stageৰ বস্তু তাৰমানে first the market, you have to be very clear. Marketত কোন থাকে বুলি কলো মই customer. গতিকে what is the first thing you have to be clear is what is the problem? What is the problem you are going to solve? এই কাস্টমাৰৰ কোনটো need তুমি fulfill কৰিবলৈ লৈছা, you have to be clear. Number 1. Number 2, তুমি যদি কাস্টমাৰ বুলি কোৱা তুমি জানিব লাগিব যে who is the customer. যাৰ এই প্ৰবলেমটো আছে সেইটোৱে নহয়। আমি সাধাৰণতে কি কৰো, আচ্ছা we are going to solve this problem. Okay, who is having this problem? See, বলে ইমান গিজন মানুহৰ এটো প্ৰবলেম আছে, 125 million people are experiencing this. No, customer বুলি ক'লে যাৰ এই প্ৰবলেমটো আছে হে নহয়। কাস্টমাৰ বুলি ক'লে the solution that you have, তোমাৰ যিটো সমাধান, সেই সমাধানটো the person must be able and willing to buy. Ability to buy মানে the person must have that kind of level of income or money so that that person is able to buy. Number 1. Number 2, ability থাকিলে নহব customer. That person must be willing to buy, right? It is here to problem আছে. How do you know someone is willing to buy? গতিকে তাত আকৌ এই বিহেভিয়াৰ সায়েন্সৰ কথা আহি যায়, কাৰণ we all have needs, আৰু কোনগিটা need important, more potent than some other needs, এই বস্তুবিলাক বুজিব লাগিব। তাৰমানে মানুহে কোনখিনি মানুহৰ কোনখিনি need বেছি potent, বেছি strong, and that person will definitely go towards satisfying that need. সেই বস্তুটো তুমি বুজিব লাগিব। সেইটো বুজিলে সেই মানুহখিনিৰ সেই লেভেল of income, সেই মানুহখিনিৰ কোনখিনিৰ সেই লেভেল অফ ইনকাম আছে যিটোৱে যিখিনিয়ে তোমাৰ এখিনি এফৰ্ড কৰিব পাৰিব, সেইটো বুজিব লাগিব মাৰ্কেটত। তেতিয়া থাৰ্ড কুৱেশ্যন ইন মাৰ্কেট ইজ হাউ মেনি অফ দেম আৰ দেয়াৰ। কিমান গিজন আছে তাৰমানে এটা মাৰ্কেট ৰিচাৰ্চ তুমি জানিব লাগিব, কাৰণ তোমাৰ যদি এটা ক্ৰিটিকেল মাছ নাথাকে তেতিয়াহ'লে তোমাৰ প্ৰডাক্ট আৰু বিজনেছ উইল নট বি সাষ্টেইনেবল, ভাইবল নহ'ব। গতিকে তিনিটা কুৱেশ্যন, what is the problem, what is the need, second who is having that need, তাৰমানে তোমাৰ কাস্টমাৰ কোন, ability and willingness, and third is how many of them are there, right? এতিয়া তুমি উদাহৰণস্বৰূপে মই তোমাক কৈছো, এতিয়া ধৰি লোৱা আমাৰ বেংগলোৰৰ পৰা এখন এয়াৰলাইন লঞ্চ কৰা হৈছিলে কিছু বছৰ আগতে, কিংফিচাৰ এয়াৰলাইন্স। ঠিক আছে, এতিয়া যদি বেংগলোৰত যাওঁ মই সাৰ্ভে এটা কৰো যে হেই we are going to launch an airline, আৰু আমি বেংগলোৰৰ পৰা লৈ যাম দিল্লীলে, 2 ঘণ্টা 20 মিনিট লাগিব, আৰু আমি লেগ ৰুম বেছি দিম, ইন ফ্লাইট এন্টাৰটেইনমেন্ট দিম, ইন ফ্লাইট সাৰ্ভিসেস দিম, are you going to take it? We are going to charge 19,000 rupees one way. বেংগলোৰত কেইজনমান মানুহে হাত দাঙি দিব, yes I will fly. তেতিয়া মই যদি ভাবো যে মানুহ যাম বুলি কৈছে, গতিকে I launch the airline, ঠিক আছে, 6 মাহৰ পিছত দেখিম যে I don't have the critical mass, মানে মোৰ যিখিনি ৰেভিনিউ আৰ্ন হৈছে সেইখিনিৰ পৰা মোৰ এয়াৰক্ৰাফ্ট গিখন পাৰ্কিং কৰিবলৈ যিটো মই ফিজ দিব লাগিব এয়াৰপৰ্ট অথৰিটিক, সেইটোৱে মই দিবলৈ মোৰ পইচা নাহে। গতিকে ক্ৰিটিকেল মাছ ইজ ভেৰি ইম্পৰ্টেণ্ট, ৰাইট? চ' দিজ আৰ দ্য 3 কুৱেশ্যনছ, হোৱাট ইজ দ্য নিড, হু ইজ দ্য কাষ্টমাৰ, হাউ মেনি অফ দেম আৰ দেয়াৰ, এইটো তুমি একদম ক্লিয়াৰ থাকিব লাগিব। ছেকেণ্ড হৈছে ইণ্ডাষ্ট্ৰী। ইণ্ডাষ্ট্ৰীৰ বিষয়ে মই ক'লো, ইণ্ডাষ্ট্ৰীত কোন থাকে, কম্পিটিটাৰ্ছ। Why they are competitors? Competitor মানে we are competing, but we are competing for what? আমি ভাবো যে we are competing for revenues, we are competing for profits, we are competing for customers. আসলতে নহয়, আসলতে we are not competing for that, we are competing for limited resources. কাৰণ কম্পিটিটৰ মানে কি, তেওঁলোকেও সেই কাস্টমাৰ গিটাক
সেই প্ৰডাক্ট আৰু ছাৰ্ভিচ যিটো মই দি আছো সেইকেইটা অফাৰ কৰিবলৈ গৈ আছে আৰু হাউ ডু উই ডু ডেট আমি আগতে আলোচনা কৰি আহিছো ৰিচোৰ্চেছ আৰ লিমিটেড আৰু কম্পিটিশ্যনটো ক'ত হৈছে যে মই আৰু মোৰ আনকেইজন যিকেইটা ছাপ্লায়াৰ যিকেইটা একে বস্তু দি আছে who is good in acquiring the limited resources right কেলৈ কাৰণ এই প্ৰত্যেকটো ইণ্ডাষ্ট্ৰীৰে মই কৈ গলো না আগতে ক্ৰিটিকেল ছাকচেছ ফেক্টৰ সেই ক্ৰিটিকেল ছাকচেছ ফেক্টৰ কেইটা ডেলিভাৰ কৰিবৰ কাৰণে মোক ৰিচোৰ্চেছ এণ্ড কম্পিটেন্সেছ লাগিব যদি if I am not able to compete আৰু access the limited resources and competencies মই critical success factor কেইটা ডেলিভাৰ কৰিব নোৱাৰিলে I will fail in this industry right সেইটো ইম্পৰ্টেণ্ট ইয়াত থাৰ্ড হৈছে মেক্ৰ' এনভাইৰনমেণ্ট পলিটিকেল ইকনমিক সোচিঅ-কালচাৰেল টেকনলজিকেল এনভাইৰনমেণ্টেল আৰু লিগেল এই গোটেই যিটো আমাৰ পৰিৱেশ পলিটিকেল ফেক্টৰ্ছ যে মানে আমাৰ কি ধৰণৰ পলিটিকেল ফেক্টৰ্ছ আছে whether they are conducive for carrying out business বা for a particular industry সেই ইণ্ডাষ্ট্ৰিটোৰ কাৰণে কেনেকুৱা গভৰ্ণমেণ্টৰ পলিচি বা গভৰ্ণমেণ্টৰ কেনেকুৱা এটিটিউড সেইখিনি বহুত ইম্পৰ্টেণ্ট তাৰপিছত আহিছে অৰ্থনীতি বুলি ক'লে কি আহিব আমাৰ বহুত কথা আহিব যে আমাৰ মেক্ৰ' ইকনমিক যিবোৰ পেৰামিটাৰ থাকে আমাৰ ইণ্টাৰেষ্ট ৰেট কেনেকুৱা তাৰমানে মোৰ কষ্ট অফ মাই ফাণ্ডছটো কেনেকুৱা হ'ব ৰাইট উইল ইট বি হাই অৰ উইল ইট বি লেছ এতিয়া সেই কষ্ট অফ ফাণ্ডছ বুলি ক'লে তোমাৰ ইণ্টাৰেষ্ট ৰেটছৰ কথা আহি যাব তাৰপৰা তোমাৰ যদি মাৰ্কেট যদি গ্ল'বেলি আছে এক্সচেঞ্জ ৰেটছৰ কথা আহি যাব তাৰপিছত তোমাৰ what you call আমাৰ যিটো অৰ্থনীতি বুলি ক'লে আমাৰ যিখিনি যিটো মানে গ্ৰছ নেশ্যনেল ইনকাম বা আমাৰ যিখিনি এবিলিটি টু আমাৰ যিখিনি আৰ্থিক ক্ষমতা এই গোটেই বস্তুবোৰ তাৰমানে আহিব বাট আনাদাৰ ইম্পৰ্টেণ্ট দুটা বস্তু বহুত ইম্পৰ্টেণ্ট মেক্ৰ' এনভাইৰনমেণ্ট এটা হৈছে টেকনলজি এই মই ক'লো নহয় যে ইউ হেভ টু বি এবল টু অপাৰেট ইন দ্য ফ্ৰণ্টিয়াৰ্ছ অফ টেকনলজি মানে লেটেষ্ট যিবিলাক টেকনলজি সেইবিলাক লেভাৰেজ কৰি তুমি মানে প্ৰডাক্টছ এণ্ড ছাৰ্ভিচেছখিনি বনাব পাৰিব লাগিব নম্বৰ 1 নম্বৰ 2 টেকনলজি বুলি ক'লে চেঞ্জ হৈ থাকে right গতিকে you have to have a culture you have to have the competence of adaptability মানে কেনেকৈ তুমি সেই চাইকেল অফ চেঞ্জত তুমি মিলাই পেলাই কৰিব পাৰিব লাগিব সেইটো তোমাৰ টেকনলজিৰ ফেক্টৰ আহি যাব ৰাইট আৰু তোমাৰ আনাদাৰ ফেক্টৰ ইজ সোচিঅ' যে আমাৰ যিবিলাক নিডছ সেইবিলাক চেঞ্জ হৈ আছে উই কিপ অন চেঞ্জিং আজি ধৰি লোৱা যদি তোমালোক ডেকা ল'ৰা ছোৱালী কোনোবাই যদি আজি বোলে মই বোলে আই ৱান্ট টু বাই এ পেয়াৰ অফ জিন্স বোলে মই জিন্স পেণ্ট এটা কিনিব খুজিছোঁ তুমি যিটো কথা ভাবিবা কোনকেইটা ব্ৰেণ্ডৰ কথা ভাবিবা জাপানত থকা তোমাৰ বয়সৰ ল'ৰা ছোৱালীয়ে হয়তো সেই একেকেইটা ব্ৰেণ্ডৰ কথা ভাবিব আমেৰিকাত থকা কেইটাও হয়তো একে ভাবিব ইউৰোপত থকা আৰু আফ্ৰিকাত থকা কেইটাও একে ভাবিব কেলে সাম কাইণ্ড অফ কনভাৰ্জেন্স লাইক বিকজ অফ এই পেষ্টেল ফেক্টৰ তোমাৰ ইণ্টাৰনেট তোমাৰ গ্ল'বেলাইজেশ্যন গতিকে এই ছ'চিঅ' কালচাৰেল যিবোৰ আমাৰ তাৰমানে চেঞ্জেছ হৈছে সেই চেঞ্জেছবিলাকেও এফেক্ট কৰে যে মোৰ যিটো চলিউশ্যন এই যে নিড এটা আইডেণ্টিফাই কৰিছিলোঁ প্ৰব্লেম এটা আইডেণ্টিফাই কৰিছিলোঁ সেইটো মোৰ যিটো টাৰ্গেট অডিয়েঞ্চ তেওঁলোকে কেনেকৈ এই সমাধানটো বিচাৰিছে সেইটো চাবলৈ হ'লে মই মেক্ৰ' এনভাইৰনমেণ্টেল ফেক্টৰ্ছ ছ'চিঅ' কালচাৰেল ইকনমিক পলিটিকেল টেকনলজিকেল এনভাইৰনমেণ্টেল আজিকালি বহুত ইম্পৰ্টেণ্ট কাৰণ আজিকালি বহুত সজাগ কাষ্টমাৰ যে তুমি কি ধৰণেৰে বস্তুটো বনাইছা হাউ ইজ ইট কনচিষ্টেণ্ট উইথ ছাষ্টেইনেবিলিটি ইছ্যুজ এইবিলাক কথা তাৰমানে জানিব লাগিব এজ উই গ' হেড অ'কে ফাইনেলি দ্য টিম তুমি যদি অপজিট যে এই গোটেই বস্তুকেইটা বহুত বঢ়িয়া তোমাক এভিডেন্স দিছে বহুত বঢ়িয়া ইনফৰমেশ্যন ডেটা তুমি পাইছা মাৰ্কেট বঢ়িয়া আছে একদম এইটো চিধা এটা ডাঙৰ প্ৰব্লেম এটা হৈ আছে ঠিক আছে অসংখ্য মানুহ আছে যি এই সমস্যাটো সমাধান কৰিছে দে আৰ উইলিং এণ্ড দে আৰ এবল টু বাই ইণ্ডাষ্ট্ৰীত পাৰিম এনেকুৱা ৰিচোৰ্চেছ আই কেন এক্সেছ মেক্ৰ' এনভাইৰনমেণ্টেল ফেক্টৰ গভৰ্ণমেণ্ট ছাপৰ্ট আছে ইকনমিক পেৰামিটাৰ্ছকেইটাও ফেভৰেবল তাৰ পিছত এইটো নহয় যে তাৰ মানে এই অপৰচুনিটি ইজ ফৰ অল এই অপৰচুনিটি তেতিয়াহে হ'ব মোৰ কাৰণে ইফ আই হেভ দ্য ৰাইট টিম টু এক্সপ্লইট ডেট অপৰচুনিটি ৰাইট মোৰ মানে
এনেকুৱা এটা টিম থাকিব লাগিব যিটো টিমৰ যিখিনি কম্পিটেন্স আছে সেইখিনিয়ে আমি এই ক্ৰিটিকেল সাকসেস ফেক্টৰখিনি আমি ডেলিভাৰ কৰিব পাৰো যদি মই সেই টিমটো গোটাব নোৱাৰো despite all these opportunity it does not represent an opportunity right মোৰ এজন ছাত্ৰ আছিলে আজি 2014 চনৰ সেই ছাত্ৰজনে প্ৰথম মানে মোৰ লগত আলোচনা কৰি এটা চেষ্টা কৰিছিলে কৰিবলৈ এতিয়া যিটো বিজনেস তাৰমানে এটা কোম্পানী বহুত সাকসেস হৈ গল সেই কোম্পানী অহাৰ আগতেই তাৰমানে এই ছাত্ৰজনে আইডিয়াটো কৰিছিলে সেইটো কোনটো কোম্পানীৰ কথা কৈ আছো গম পাইছানে বিগ বাস্কেট এই বিগ বাস্কেটৰ যিটো গোটেই বিজনেস মডেলটো সেইটো এই মোৰ ছাত্ৰজনে সেই তেতিয়াই কৰি মেলি স্যাৰ এনেকুৱা কৰিলে এনেকা হ'ব এনেকে একদম হি মাৰ্কেট ৰিসাৰ্চেছ কৰিলে হ'ব কিন্তু he did not have the team he did not have the competences along with him to execute that or to exploit that opportunity কিন্তু যেটো বিগ বাস্কেটৰ টিম আছিলে they could গটিকে আজি it is a rousing success right গটিকে opportunity থাকিলেই নহব we must have the team আৰু লাষ্ট যেটো মোৰ মানে স্লাইড মানে এই entrepreneurship process হেতু কি আছিলে entrepreneurship process idea generation তাৰ পিছত opportunity evaluation কলো মই লাষ্ট হৈছে যে বেছিভাগ আমি যেটা স্টার্ট কৰো নহয় এটা বিজনেস আমি বিজনেস মডেলৰ কথা আমি নেভাবোই বিজনেস মডেল ইজ ভেরি ইম্পর্টেন্ট তাৰমানে আমাৰ যদি ক্ল্যাৰিটি না থাকে that how I am going to create value how I am going to deliver value and how I am going to capture value এই ক্ল্যাৰিটিটো যদি নাথাকে তেতিয়া হলে it is just like মই হিৰণ্যক লগ কৰিবলৈ আমেৰিকা গলো এয়াৰপোৰ্টত মই এখন গাড়ী হায়াৰ কৰিলো আৰু গাড়ীখনত কোনো নেভিগেশ্যন মানে আমাৰ এইবোৰ মেপ সেপ একো নাই তামান আৰু মই গাড়ী চলোৱা আৰম্ভ কৰি দিলো গতিকে মই কেনেকৈ এটা হিৰণ্যক বিচাৰি উলিয়ামগে গৈ পেলাই যদি মোৰ ওচৰত গোটেই ৰোড মেপটোৱে নাই ৰাইট সেই ঠিক তেনেকুৱা ধৰণৰ বস্তু যদি মোৰ বিজনেস মডেল ইজ নট ক্লিয়াৰ তাৰমানে তেতিয়াহ'লে মই কি কাৰণে আজি ৰাতিপুৱা গৈ পেলাই মোৰ বিজনেস আৰম্ভ কৰিছো দিনটোত মই কি কৰিম কিয় কৰিম কেলৈ কৰিম আই ডোন্ট নো হাউ টু ইউজ দ্য লিমিটেড ৰিসোৰ্সেছ আই ডোন্ট নো গতিকে বিজনেস মডেল বুলি ক'লে কেইটামান কথা আমি অলৰেডি আলোচনা কৰিলো কাস্টমাৰ সেগমেন্টস হু ইজ ইয়োৰ কাস্টমাৰ এটো ক্ল্যাৰিটি হল ঠিক আছে এটা আমি ডিসকাস কৰিলো ভ্যালু প্ৰপজিশন নাম্বাৰ 2 যে আমি আমাৰ যেটো ইনোভেশন তাৰমানে হেতুক আমি একদম ক্লিয়াৰলি আৰ্টিকুলেট কৰিব পাৰিলো why my product is more efficient than the existing ones গতিকে ভ্যালু প্ৰপজিশনত the bundle of benefits that we are offering to the customer আমাৰ প্ৰডাক্টস খিনি কিটা ফিচাৰ্স আছে হেগিটা ফিচাৰ্সে তাৰমানে এডভান্টেজ দিয়ে over the existing solutions right তাৰ পিছত আহিব এই বস্তুকিটাক মই কেনেকে ডেলিভাৰ কৰো কেনেকে কৰো through the channels I have to be clear মোৰ মাৰ্কেটিং চ্যানেল কোনকিটা থাকিব মোৰ সেলছৰ চ্যানেল কোনকিটা থাকিব মোৰ কমিউনিকেশনৰ চ্যানেল কেনেকে থাকিব কাৰণ মানে কাস্টমাৰ মাস্ট নো অলসো না যে you exist তুমি যে আছা তোমাৰ যে এটা প্ৰডাক্ট সার্ভিস আহিছে how would they know communication channels you have to be clear how do I let them know that I have this solution for you তাৰপিছত ডিস্ট্ৰিবিউশন চ্যানেল তাৰপিছত সেলস চ্যানেল এইটা তুমি ক্লিয়াৰ থাকিব লাগিব তাৰপিছত কাস্টমাৰ ৰিলেশনশিপস তাৰমানে হাউ ডু আই মানে মই যেতিয়া প্ৰডাক্ট এটা ইভলভ কৰি আছো মই কেনেকে জানিম যে মোৰ কাস্টমাৰ বিলাকে আৰু কি বিচাৰি আছে ফিচাৰ্স হেতু কয় কাস্টমাৰ ৰিলেশনশিপ হাউ ডু আই এস্টাবলিশ কাস্টমাৰ ৰিলেশনশিপ হেতু ক্ল্যাৰিটি লাগিব এটা হেতু যদি তুমি নাজানা কাস্টমাৰসে কি বিচাৰি আছে নোকিয়াৰ কি অৱস্থা হৈছিলে নোকিয়াৰ কিপ্যাড বনাই আছে কাস্টমাৰক লাগে টাচ স্ক্ৰীন right কাস্টমাৰক নালাগে সিম্বিয়ান অপাৰেটিং সিস্টেম কাস্টমাৰক লাগে এনেকুৱা এটা অপাৰেটিং সিস্টেম যিবিলাকে এপ সাপোৰ্ট কৰিব পাৰে ইন্টাৰনেট ইউজ কৰিব পাৰা কাৰেক্ট নোকিয়া হে স্নেক এন্ড লেডাৰ বনাই থাকিলে গটিকে আলটিমেটলি ইট ডিডন্ট ওয়ার্ক আউট গটিকে এই গিটা হৈছে হাউ ডু আই ডেলিভাৰ ভ্যালু আচ্ছা এতিয়া ভ্যালুটো তুমি কেনেকে ক্ৰিয়েট কৰিবা তাৰ কাৰণে তোমাক লাগিব ৰিসোৰ্সেছ right you have to be again clear I told you resources are limited right how which resources I should access কিমান লাগিব হেখিনি জানিব লাগিব আৰু ৰিসোৰ্সটো থাকিলেই নহব হেখিনি আমি ইউটিলাইজ কৰিব লাগিব কেনেকে ইউটিলাইজ কৰিবা which are the key activities which are the core activities which are the non core activities of তুমি কেনেকে তুমি আউটসোর্স কৰিব পাৰা for example right so that you are more efficient এই ক্ল্যাৰিটি খিনি থাকিব লাগিব
আকৌ তাৰ লগত তোমাৰ পাৰ্টনাৰশ্বিপ কোনকেইটা পাৰ্টনাৰ আজি যদি তুমি গাড়ী এছেম্বল কৰিছা ইঞ্জিনটো তুমি বনোৱা নাই ৰাইট তুমি ছফ্টৱেৰখিনি তুমি বনোৱা নাই ইলেক্ট্ৰনিক্সখিনি তোমাৰ নহয় টায়াৰটো তোমাৰ নহয় গতিকে এই গোটেই বস্তুখিনি জানিব লাগিব আৰু তাৰপিছত আহিব তোমাৰ এই গোটেই বিজনেছটো কৰিবলৈ তোমাৰ ফিক্সড আৰু ভেৰিয়েবল কষ্ট কিটা মেজৰ কষ্ট আছে সেইটো কষ্ট ষ্ট্ৰাকচাৰ তাৰপিছত আহিব হাউ ডু ইউ capture value revenue stream কি ধৰণে তুমি ৰেভিনিউ আনিব পাৰা এতিয়া মই তোমাক কৈছিলো যে ইনোভেশন বুলি ক'লে এটা হৈছে প্ৰডাক্ট তাৰ ফিচাৰ্ছখিনি সেকেন্ড হৈছে সেই প্ৰডাক্টটো আমি কেনেকৈ বনাও দ্য প্ৰসেছ 3 নম্বৰৰ কথা কৈছিলো বিজনেছ মডেল ইনোভেশন বঢ়িয়া উদাহৰণ এটা মই তোমাক কৈছিলো যে that was by মাইকেল ডেল যে ল্যাপটপ কম্পিউটাৰ্ছ মানুহে যেতিয়া কিনিছিলে ইউ হেভ টু গো টু দ্য শ্বপ দোকানত গৈ তুমি চাবা যে মোৰ বাজেটৰ লগত আৰু মোৰ কনফিগুৰেশ্যনৰ লগত মিলা কোনটো ল্যাপটপ আছে ঠিক আছে নাপাবও পাৰা কোনবা এটা বাজেটৰ বাহিৰত কোনবা এটা কনফিগুৰেশ্যন মিলা নাই গতিকে what we used to do we used to compromise গতিকে মাইকেল ডেলে ক'লে যে তেনেকৈ নহয় তাৰমানে you tell me what do you want তুমি যেতিয়া ক'লা মোক এইটো লাগে ঠিক আছে মই এইটো প্ৰাইচটো কোট কৰিলো কোট কৰাৰ লগত দেখিলো যে মোৰ প্ৰাইচটো বহুত বঢ়িয়া গতিকে কি কৰিলো মই পইচাটো দি দিলো ডেলক but where is the laptop it doesn't exist right গতিকে পইচাটো পোৱাৰ লগে লগে এই যে কি পাৰ্টনাৰশ্বিপ দেখিলা ট্ৰিগাৰ্ড অন হৈ গ'ল যোনে এলইডিটো দিব লাগে পঠিয়াই দিলে যোনে বেটাৰীটো দিব লাগে যোনে কেছটো দিব লাগে মাদাৰবোৰ্ডটো দিব লাগে এনেকৈ গোটেই বেলেগ বেলেগ ভেণ্ডৰে দিলে দিয়াৰ পিছত মই এছেম্বল কৰি তোমাক 15 দিনৰ পিছত পঠাই দিলো গতিকে 15 দিনলৈকে তোমাৰ ওচৰত ল্যাপটপ নাই কিন্তু তোমাৰ পইচা আহি পেলাই আমাৰ বেংকত বহি আছে ৰাইট আৰু তাৰ পিছত তুমি যেতিয়া পালা তাৰ পিছতো যিকেইটা মই এছেম্বল কৰিলো তেহেঁতক মই পইচা দিয়াই নাই কেলে কাবাৰ লগত মোৰ 30 ডেজ কাবাৰ লগত 45 ডেজ কাবাৰ লগত 60 ডেজৰ টাৰ্মছ আছে তেনেকৈ কৰি পেলাই এই যিটো বিজনেছ মডেল সেইটো হৈছে এটা নেগেটিভ ৱৰ্কিং কেপিটেল বিজনেছ মডেল এইটো এটা বিজনেছ মডেল ইনোভেশ্যন ৰাইট গতিকে কথাটো হ'ল কি তাৰমানে টু সাম ইট আপ এতিয়া মই ক'লো কি আজি তাৰমানে বহুত কথাই থাকে এণ্টাৰপ্ৰেনাৰশ্বিপ বাট what I try to do is যে এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি ক'লে আমি কি বুজো সেইটো আমি ক্লিয়াৰ হ'ব লাগিব কিছুমান আচৰণ আৰু সেই বিহেভিয়াৰ্ছখিনিহে এণ্টাৰপ্ৰেনাৰশ্বিপ ৰাইট নেক্সট কথা হৈছে যে কিছুমান আমাক স্কিলছ লাগিব পাৰ্চনেল এণ্টাৰপ্ৰেনাৰশ্বিপ স্কিল বিজনেছ মেনেজমেণ্ট স্কিলছ আৰু টেকনিকেল স্কিলছ তাৰপিছত এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰচেছ বুলি এটা বস্তু আছে সেই প্ৰচেছত আমি যাব লাগিব আৰু এণ্টাৰপ্ৰেনাৰশ্বিপৰ উদ্দেশ্যটো হৈছে ইনোভেশ্যন তাৰমানে আমাৰ মাইণ্ডছেটটো হ'ব লাগিব মই ব্যৱসায় কিয় কৰিবলৈ লৈছো বিকজ আই এম ভেৰি পেশ্যনেট এবাউট চেঞ্জিং বা ইম্প্ৰুভিং বা ইনোভেটিং দিছ সলিউশ্যন এই যে সমস্যাটো এইটো এনেকৈ সলভ কৰা হৈছে মই এনেকৈ কৰিব বিচাৰিছো গতিকে সেই মাইণ্ডছেটটো থাকিব লাগিব আৰু সেই ইনোভেশ্যনটো আনিবলৈ হ'লে এটা প্ৰচেছত যাব লাগিব you have to improve your ability to generate ideas তুমি বুজি পাব লাগিব যে what is the problem clearly বুজি পাব লাগিব সেইটোক সলভ কৰিবলৈ মই বহুত আইডিয়াজ জেনাৰেট কৰিব লাগিব তাৰপিছত মই চাব লাগিব কোনটো আইডিয়া তাৰমানে is most innovative আৰু most viable market industry team আৰু macro environment সেইগিটাৰ কনটেক্সটত মই আইডিয়াজ গিটা যেতিয়া চালো দেখিলো যে কোনটো আইডিয়াৰ probability is very high I pursue that idea for the commercialization process আৰু commercialization processত যাবলৈ হ'লে তোমাক এটা বিজনেছ মডেল লাগিব ৰাইট এইগিটা তাৰমানে বেসিক এইগিটা একদম বেসিক ফাণ্ডামেণ্টেল বস্তু এইগিটা যদি বুজি পাওঁ তাৰ পিছতহে বাকিখিনি আহিব যে পোল্ট্ৰি ফাৰ্ম কেনেকৈ খোলো বা এনেকুৱা ধৰণৰ এটা ফেক্টৰী কেনেকৈ বনাওঁ ৰাইট সেইটো তাৰ পিছত আহিব বাট এইখিনি বস্তু একদম এছেঞ্চিয়েল আৰু মই যিমান অবজাৰ্ভ কৰিছো যিমান দেখিছো যে most of the startups fail they fail for n number of reasons তাৰ কোনো এটা উত্তৰ নাই এখন একদম মহাভাৰত হৈ যাব কিয় startups fail হয় বেছিভাগ কিন্তু মই এটা কথা বহুত সেফলি ক'ব পাৰো যে most of the startups fail because they don't understand the entrepreneurship process most of the startups fail যে innovation বোলা বস্তুটো নাই right innovation আৰু entrepreneurship process এই দুইটা জড়িত হৈ আছে এইটো কৰিব পাৰিলেহে তাৰমানে we can have a sustainable মানে এটা জাৰ্নি হ'ব আৰু we will be able to create that kind of wealth right
তাৰ বাহিৰে যদি মই এটা বিজনেছ কৰিছোঁ ফৰ প্ৰফিটিয়াৰিং নো হাৰ্ম কৰিব পাৰোঁ মই কিন্তু যদি এণ্টাৰপ্ৰেনাৰশ্বিপ বুলি কওঁ ইনোভেশ্যন এণ্ড দ্য এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰচেছ ইজ ভেৰি ইম্পৰ্টেণ্ট ৰাইট গতিকে এইখিনি মই ভেৰি ফাণ্ডামেণ্টেল থিং মই আজি শ্বেয়াৰ কৰিলোঁ কৰি ভাল লাগিলে আই হোপ মানে অডিয়েঞ্চে যি দে উইল বি উপকৃত হ'ব তেওঁলোক ৰাইট আৰু যদি কিবা প্ৰশ্ন আছে মই ক'ব পাৰোঁ বাট এজ আই ছেড দিজ আৰ অল দি ভেৰি লিমিটেড থিংছ এইখিনি এখন বহুত ডাঙৰ সাগৰ তাৰমানে এণ্টাৰপ্ৰেনাৰশ্বিপ ৰাইট এণ্ড ইট ইজ এ জাৰ্ণি এণ্টাৰপ্ৰেনাৰশ্বিপ ইজ নট এ ডেষ্টিনেশ্যন ইট ইজ এ জাৰ্ণি ৰাইট আৰু এইকেইটা মানে জাষ্ট আৰু এই হেলমেট গ্লাভছ অফ লগোৱা টাইপ বস্তু মানে জাৰ্ণিৰ কাৰণে ৰাইট হিৰণ্য এনিথিং ধন্যবাদ সূৰ্য আচলতে ইমান কথা ক'ব লগা জানিব লগা থাকে বিশেষকে তোমাৰ যিটো দীঘলীয়া জীৱন পৰিক্ৰমা য'ত তুমি ইউ হেভ ৱৰ্কড এজ এন এণ্টাৰপ্ৰেনিউৰ ইউ হেভ ৱৰ্কড এজ এ টিচাৰ ইউ হেভ ৱৰ্কড এজ এন এমপ্লয়ী অফ কোম্পানীজ আৰু তাৰ লগতে নিজে শিকিছা এইবিলাক যিটো সন্মিলিত জ্ঞান যিমানখিনি তোমাৰ আছে সেইখিনি বস্তু এঘণ্টা বা 1.5 ঘণ্টাৰ ভিতৰত ক'বলৈ অসুবিধা হয়তো 3-4টা মান সেমিষ্টাৰৰ কোৰ্স দিলেহে হয়তো কোনো মতে অকমান কিবা এটা কৰিব পৰা যায় কিন্তু যিখিনি সাৰ কথা সেই সাৰ কথাখিনি তুমি ইমান সুন্দৰভাৱে মানে ষ্টৰী টেলিং ষ্টাইলত সাধু কথা কোৱাৰ নিচিনাকে কৈ দিলা মই আশা কৰিছো যে ইয়াত উপস্থিত থকা বা নথকা যিসকলে ভৱিষ্যতে আমাৰ ৰেকৰ্ডিংটো শুনিব ইউটিউবত বা ফেচবুকত তেওঁলোকে ইয়াৰ দ্বাৰা উপকৃত হ'ব আমাৰ 15 মিনিট শিক্ষাৰ তৰফৰ পৰা তোমাক অশেষ ধন্যবাদ যে তুমি এঘণ্টাতকৈ বেছি সময় ইমান ধুনীয়াকে এই কথাখিনি ক'লা তুমি কৈছিলা যে মাজে মাজে তুমি মানে প্ৰশ্ন সুধিবা বা মোক পুনাই দিবা কিন্তু পুনাই দিয়াৰ কথাটো নুঠেই কিন্তু আচলতে মাজতে মই তোমাক ব্ৰেক কৰিব খোজাই নাই কাৰণ ইমান সাৱলীলভাৱে ইমান সুন্দৰভাৱে কথাখিনি তুমি ক'লা তাৰ কাৰণে অশেষ ধন্যবাদ আৰু আমি 2-এটা প্ৰশ্ন আছে এই প্ৰশ্নকেইটালৈ যোৱাৰ আগতে আমি এটা ঘোষণা দিব খুজিছো আমাৰ পৰৱৰ্তী অনুষ্ঠানটো সম্বন্ধে গতিকে তুমি যদি তোমাৰ শ্বেয়াৰটো ষ্টপ কৰি দিয়া তেতিয়াহ'লে ভাল হয় মই এখন স্লাইড শ্বেয়াৰ কৰিব খুজিছো ইয়াত উপস্থিত থকা যিসকল অংশগ্ৰহণকাৰী মই দেখিছো যে নাম্বাৰটো আচলতে অলপ বেছি আছিলে কিছুমানে ইতিমধ্যে তেওঁলোক বোধহয় গুচি গৈছে তথাপিও মই যিসকল উপস্থিত আছে তেওঁলোকৰ কাৰণে ক'ব খোজো যে আমাৰ অহা সপ্তাহত দেওবাৰে নৱেম্বৰৰ 3 তাৰিখে 7:30 বজাত একে সময়তে আমাৰ আন এটা অনুষ্ঠান আছে এই অনুষ্ঠানটোৰ যিগৰাকী বক্তা তেওঁ বেংগালুৰুত থাকে গতিকে ডক্টৰ প্ৰেৰণা বৰুৱা তেওঁ নাৰ্চিমনজী ইনষ্টিটিউট অফ মেনেজমেণ্ট ষ্টাডিজত তেওঁ ইকনমিক্সৰ অৰ্থনীতিৰ সহকাৰী অধ্যাপিকা আৰু তেওঁ ইণ্ডিয়াজ ইকনমিক ছাৰ্ভে ফ্ৰম দ্য লেন্স অফ টেক্সট বুক মেক্ৰ' ইকনমিক্স এইটো বিষয় বোধহয় ইকনমিক্স বা অৰ্থনীতিৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ হ'ব আশা ৰাখিছো ইয়াত উপস্থিত থকা শিক্ষাৰ্থী লগতে মই মন কৰিছো যে কেইগৰাকীমান শিক্ষক শিক্ষয়িত্ৰী উপস্থিত আছে তেওঁলোকে যাতে এইটো প্ৰচাৰ কৰে তেওঁৰ শিক্ষাৰ্থীসকলৰ মাজত আৰু আশা ৰাখিছো যে এই আমাৰ অংশগ্ৰহণকাৰীসকল উপস্থিত থাকি আমাৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাটোত আমাক উদগনি দিব আকৌ কৈছো নৱেম্বৰৰ 3 তাৰিখ 7:30 বজাত সন্ধিয়া 7:30 ডক্টৰ প্ৰেৰণা বৰুৱা তেওঁৰ বিষয় ইণ্ডিয়াজ ইকনমিক ছাৰ্ভে ফ্ৰম দ্য লেন্স অফ টেক্সট বুক মেক্ৰ' ইকনমিক্স আমি পুনৰ আমাৰ আলোচনাৰ মাজলৈ উভতি আহিছো আমাৰ লগত আচলতে এটা সময়ত প্ৰায় 30 গৰাকীমান ছাত্ৰ ছাত্ৰী আছিল এতিয়া আমাৰ কমি গৈ পেলাই 13 জন মান আছে বোধহয় তথাপিও মই দুটামান প্ৰশ্ন সুধিব খুজিছো এটাটো হৈছে as a please share some of your personal experiences of entrepreneurship আৰু হেইটো অকমান কৈ দিলে ভাল হয় বিকজ ইয়াত থকা উপস্থিত থকা অংশগ্ৰহণকাৰীসকলক কওঁ যে সূৰ্য is also an entrepreneur so তেওঁৰ
কাহিনী অলপ কৈ দিলে ভাল হয় ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে চমুকৈ সেইখিনি কৈ লগতে আৰু এটা প্ৰশ্ন আছে যে এজ এ ষ্টুডেণ্ট ইফ আই হেভ ছাম আইডিয়াজ হাউ টু টেক দ্য নেক্সট ষ্টেপ টু এক্সিকিউট এণ্ড মেক ইট এ সেইটো কিছু কাভাৰ কৰা হৈ গৈছে কিন্তু দুই এটা কথা হয়তো খুব প্ৰেক্টিকেল কথা দুই এটা কথা তুমি এড কৰি দিব পৰা গতিকে আমি সেইখিনিকে তোমাৰ মুখেৰে শুনো ঠিক আছে প্ৰথম যিটো প্ৰশ্ন মাই এণ্টাৰপ্ৰেনিউৰ জাৰ্নি মানে এইটো এটা বহুত এটা হাম্বল এটা মানে এফৰ্ট আৰু আই হেড মানে মই যিহেতু তুমি ইন্ট্ৰডিউচ কৰিছিলা মোৰ ঘৰ শিৱসাগৰ মা দেউতা শিক্ষক আছিল টিপিকেল আমাৰ অসমত যেনেকুৱা ধৰণৰ চিন্তাধাৰা বা আমি যেনেকৈ ধৰণেৰে আমাৰ এছপিৰেশ্যনছবিলাক থাকে তুমি আহিছিলা দিল্লী বিশ্ববিদ্যালয় ময়ো আহিছিলোঁ দিল্লী বিশ্ববিদ্যালয় এনেকৈ আহি মেলি ধৰি লোৱা মই যেতিয়া চাকৰি জীৱন আৰম্ভ কৰিলোঁ কৰি মেলি আকৌ যেতিয়া মই অষ্ট্ৰেলিয়াত গ'লোঁ তাত মই MBA কৰিলোঁ বিশেষকৈ স্পেচিয়েলাইজিং ইন অন্টাৰপ্ৰেনাৰশ্বিপ ছিংগাপুৰত কাম কৰিলোঁ এইবিলাক এক্সপ'জাৰত মই মানে মোৰ এই যিখিনি বিহেভিয়াৰ যিখিনি থিংকিং প্ৰচেছ যিখিনি অন্টাৰপ্ৰেনাৰশ্বিপৰ that seed somehow got sowed আৰু মই বিচাৰিছিলোঁ যে somehow I want to try that আৰু সেইটো কৰিবলৈ হ'লে ডেফিনেটলি যিটো আমাৰ যিটো বেকগ্ৰাউণ্ড ৰাইট সেইটো বেকগ্ৰাউণ্ডটো ডেফিনেটলি নট বিজনেছ ৰিলেটেড গতিকে পিয়ৰলি বেছড অন আণ্ডাৰষ্টেণ্ডিং হোৱাট ইজ অন্টাৰপ্ৰেনাৰশ্বিপ পৃথিৱীত চাই দেখি বা নিজে পঢ়া শুনা কৰি বুজি সেই প্ৰচেছটো ইমপ্লিমেণ্ট কৰিলোঁ মাই ফাৰ্ষ্ট এফৰ্ট তাৰমানে যিটো কৰিছিলোঁ দেট এণ্ডেড আপ ইন এ ফেইলিয়াৰ ৰাইট প্ৰথম কোম্পানীটো সেইটো বন্ধ হৈ গ'ল প্ৰায় এবছৰমান চলাৰ পিছত বন্ধ হ'ল উই ষ্টাৰ্টেড আনাডাৰ এফৰ্ট সেই এফৰ্টটোত মই প্ৰায় 8 বছৰ বেংগলোৰত কৰিলোঁ কৰি মেলি দেন আই কুইট আই এক্সিটেড মোৰ যিটো কোৱা হয় আই sold my shares আৰু তাৰপিছত মই আহি পেলাই এতিয়া I was associated with a B school IBS তাত মই সেই একাডেমিক্সত এতিয়া মই বেছি ফ'কাছ কৰি আছোঁ এণ্ড এম মেণ্টৰিং লট অফ ষ্টাৰ্টআপছ বহুতক মই মেণ্টৰ কৰিলোঁ এতিয়াও মই বহুত ল'ৰা ছোৱালীক গাইডেঞ্চ দিওঁ আৰু সৰু সুৰা কি কৰি থাকোঁ আৰু ইন দ্য নেম ইন দিছ এৰিয়া বাট যিটো অভিজ্ঞতা তাৰমানে অভিজ্ঞতা বুলি ক'লে সেইখিনিয়ে ধৰি লওক হাউ ডু ইউ এক্সেছ ৰিচোৰ্চেছ ৰাইট মানে আমি যদি এটা মই ক'লোঁ নহয় যে প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ অফ ট্ৰাইং টু ব্ৰেইন ষ্টৰ্ম আণ্ডাৰষ্টেণ্ড দ্য প্ৰব্লেম অফ দ্য টাৰ্গেট অডিয়েঞ্চ তাৰপিছত সেইটো কি ধৰণে আমি ছল্ভ কৰিব পাৰোঁ সেই অপশ্যনছখিনি ওলোৱা সেই তাৰপিছত collecting data, analyzing data, understanding that কোনটো অপশ্যন লৈ পেলাই গ'লে আমাৰ বেছি মানে সম্ভৱ হ'ব তাৰ কাৰণে আমাক কেনেকুৱা ধৰণৰ কলাবৰেশ্যন লাগিব ইন টাৰ্মছ অফ ৰিচোৰ্চেছ কম্পিটেঞ্চেছ স্কিলছ কি ধৰণৰ মানুহ এই টু বিল্ড দ্য টিম তাৰপিছত এক্সিকিউট কৰা ৰাইট তাৰপিছত মাজে মাজে ফাণ্ডটো ৰেইজ কৰি থকা ৰাইট ৰেইজিং ফাণ্ড ইজ অলছ' some kind of a science as well as art দুইটা লাগিব তাৰমানে এইবিলাক কিছুমান অভিজ্ঞতা হ'ল which I am very grateful that I could experience that তাৰপিছত দ্বিতীয়টো যিটো প্ৰশ্ন আছিলে দ্বিতীয় প্ৰশ্নটো হৈছে যে যদি এজন ছাত্ৰৰ কিছুমান আইডিয়া আছে হাউ টু go ahead যে মই যিটো কথা ক'লোঁ আগতে প্ৰথম হৈছে যে হোৱাট ইজ দ্য প্ৰব্লেম তাৰমানে যিটো আইডিয়া তুমি জেনেৰেট কৰিছা সেই আইডিয়াটোৱে কি ধৰণৰ সমস্যা বা কাৰ সমস্যা দেট ইজ দ্য পটেনচিয়েল যিটো তোমাৰ টাৰ্গেট অডিয়েঞ্চ কাষ্টমাৰ আৰু কি সমস্যা আৰু সেই সমস্যাটো সমাধান কৰিবলৈ সেই টাৰ্গেট যিজন কাষ্টমাৰ ইজ হি অৰ শ্বি উইলিং কিয় উইলিং ৱাই কিয় তাৰমানে তোমাৰ যিটো চলিউশ্যন সেই চলিউশ্যনৰ থ্ৰুৱেদি কিয় সেই গ্ৰাহকে সমাধান কৰিব বিচাৰিব নম্বৰ 1
ৰাইট সেই বস্তুটো তুমি ক্লিয়াৰ হ'ব লাগিব তাৰমানে মই তাত এটা ইনোভেশ্যন আনিব পাৰিছোঁ নাই মই এটা ভেলিউ এড আনিব পাৰিছোঁ নাই মই বৰ্তমান যিকেইটা এক্সিষ্টিং সলিউশ্যন আছে সেইকেইটাতকৈ মই বেছি এফিচিয়েঞ্চি আনিব পাৰিছোঁ নাই সেই বস্তুখিনি চাব লাগিব তাৰপিছত চাব লাগিব সেইখিনি মই এক্সিকিউট কৰিব পাৰিম নাই এক্সিকিউট কৰিবলৈ যিখিনি মোৰ স্কিলছ লাগিব মোৰ টিমটো তাৰমানে ৰাইট বা যিখিনি কম্পিটেন্স লাগিব স্কিলখিনি মই কি পৰ্যায়ত ব্যৱহাৰ কৰিব পাৰিব লাগিব সেই কম্পিটেন্সখিনি মই এটা টিম এক্সেচিবল হ'ব নাই মই টিম এটা বনাব পাৰিম নাই ৰাইট এই বস্তুকেইটা চালি জাৰি চাব লাগিব তাৰপিছত চাব লাগিব যদি মই এই কামটো কৰিবলৈ যাওঁ মই অট'মেটিকেলি ডিফল্ট এটা ইণ্ডাষ্ট্ৰী পাৰ্ট হৈ যাম সেই ইণ্ডাষ্ট্ৰীটোত কি কেইটা ক্ৰিটিকেল ছাকচেছ ফেক্টৰ সেই ক্ৰিটিকেল ছাকচেছ ফেক্টৰকেইটা মই ডেলিভাৰ কৰিব পাৰিম নোৱাৰিম তাৰমানে এই টিমটোৰ সৈতে সেইবোৰ এছেছমেণ্ট কৰাটো অপৰচুনিটি ইভালুৱেশ্যন সেইকেইটা কৰিলে যদি দেখা যায় যে এইটো সম্ভৱ তাৰমানে তেতিয়াহে I would say that you should think of how to commercialize it থাৰ্ড ষ্টেপটো মই কি কৈছিলোঁ বিজনেছ মডেল ৰাইট কেনেকৈ তাৰমানে I am going to create the value deliver that value and capture value এই বস্তুটো ক্লিয়াৰ হ'ব লাগিব তেনেকৈ গৈ পেলাই আমি এক্সিকিউট কৰিব এইটো মই বহুত এটা সাধাৰণ ধৰণে বুজাই দিছোঁ প্ৰচেছটো বাট তাৰ মাজত বহুত কমপ্লিকেশ্যনছ আছে ডেফিনেটলি বাট that is the main thing তাৰমানে এই প্ৰচেছটোৱে মেইন বস্তু তাৰমানে তুমি বুজিব লাগিব সেইটোৰ ওপৰত কণ্ট্ৰল থাকিব লাগিব গতিকে ফাৰ্ষ্ট থিং ইজ হোৱাট ইজ দ্য প্ৰব্লেম ইউ আৰ ট্ৰাইং টু চলভ ঠিক আছে ইজ ইট ৱৰ্থ চলভিং সেইটোৱে হিৰণ্য তোমাৰ ভইচ অহা নাই মিউটত আছে নেকি নাই এই অনুষ্ঠানত উপস্থিত থকা বা যিসকলে এই অনুষ্ঠানটো চাব তেওঁলোকে যদি কেতিয়াবা তেওঁলোকক যদি কিবা পৰামৰ্শ লাগে মেন্টৰিং লাগে তেতিয়া মানে হাউ টু ৰিচ ইউ Definitely, I mean, মই লিংকডিনৰ থ্ৰুৱেদি মোৰ আহিব পাৰিব বাট আই হেভ শ্বেয়াৰ্ড আৰ্লিয়াৰ মানে স্ক্ৰীণত মোৰ ইমেইলটো মই শ্বেয়াৰ কৰিছিলোঁ দে কেন কণ্টেক্ট ইউ 15 মিনিট শিক্ষা দে কেন কণ্টেক্ট ইউ আৰু দিছ ইজ দ্য ৱে মোক কণ্টেক্ট কৰিলে থ্ৰু লিংকডিন থ্ৰু ইমেইল আই উইল বি ডেফিনেটলি ভেৰি হেপী কি মই যদি কাৰোবাক যদি মই অলপ গাইডেঞ্চ দিব পাৰোঁ খুব ভাল লাগিব থেংক ইউ সূৰ্য আচলতে আমাৰ অলপ সময় প্ৰায় ডেৰ ঘণ্টা হ'ল আমি জেনেৰেলি 1.5 ঘণ্টাতকৈ বেছি নাৰাখোঁ সেইকাৰণে আমি সামৰিব খুজিছোঁ ৰিফাত তোমাৰ কিবা প্ৰসেনজিতক দেখিছোঁ প্ৰসেনজিত তোমাৰ কিবা প্ৰশ্ন আছে নেকি প্ৰসেনজিত ঠিক আছে আমি সামৰিবলৈ লৈছোঁ মই মোৰ ফালৰ পৰাই আমাৰ টিমটোৰ হৈ 15 মিনিট শিক্ষাৰ তৰফৰ পৰা আজিৰ অনুষ্ঠানটো সামৰিব লৈছোঁ তাৰ আগতে সূৰ্য তোমাক অশেষ ধন্যবাদ ইমান সময় আমাক দিয়াৰ কাৰণে আৰু ইমান ধুনীয়াকৈ এণ্টাৰপ্ৰেনিউৰশ্বিপৰ কথাখিনি কৈ দিয়াৰ বাবে আশা ৰাখিছোঁ যে আমাৰ ইয়াত উপস্থিত থকা বা যিসকলে ভৱিষ্যতে আমাৰ ভিডিঅ'টো চাব তেওঁলোকে তোমাৰ এই কথাখিনিৰ পৰা বহুত উপকৃত হ'ব অনুপ্ৰাণিত হ'ব তাৰ লগতে মই আশা কৰিছোঁ যে আমাৰ অসমৰ যিবিলাক কলেজ বা বিশ্ববিদ্যালয়ত এণ্টাৰপ্ৰেনিউৰশ্বিপৰ প্ৰগ্ৰেম আছে বা তেওঁলোকে আজিকালি বিভিন্ন ধৰণৰ নতুন নতুন পাঠ্যক্ৰম প্ৰৱৰ্তন কৰিবলৈ চেষ্টা কৰে আশা ৰাখিছোঁ তেওঁলোকে এই কথাটো মনত ৰাখিব যে এণ্টাৰপ্ৰেনিউৰশ্বিপ কথাটো কি তেওঁলোকে যাতে খুব ভালকৈ এই কথাটো ছাত্ৰ ছাত্ৰীক কামত অহাকৈ তেওঁলোকে কিছুমান পাঠ্যক্ৰম প্ৰৱৰ্তন কৰিব পাৰে আৰু সেই ক্ষেত্ৰত যদি তোমাক বিচাৰে আশা ৰাখিছোঁ তুমি তেওঁলোকক পৰামৰ্শ দিব পাৰিবা এইখিনিকে কামনা কৰিলোঁ এই অনুষ্ঠানত অংশগ্ৰহণ কৰা সকলো শিক্ষাৰ্থী আৰু শিক্ষকক 15 মিনিট শিক্ষাৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী অনুষ্ঠানতো আমি আপোনালোকক লগ পাম বুলি আশা ৰাখিলোঁ আমাৰ পৰৱৰ্তী অনুষ্ঠান নৱেম্বৰৰ 3 তাৰিখে 7:30 বজাত সেইদিনাখন নাৰ্চিমনজী ইনষ্টিটিউট অফ মেনেজমেণ্ট ষ্টাডিজৰ অৰ্থনীতি বিভাগৰ সহকাৰী অধ্যাপিকা ডক্টৰ প্ৰেৰণা বৰুৱাই আমাক ইকনমিক্স সম্বন্ধীয় এটা বক্তৃতা দিব বা আলোচনা এটা আগবঢ়াব পুনৰবাৰ IBSৰ এছ'চিয়েট ডিন সূৰ্যব্ৰত বুঢ়াগোহাঁইক
ধন্যবাদ জনাই আমাৰ অনুষ্ঠান সামৰিছোঁ ধন্যবাদ ফালৰ পৰা ধন্যবাদ আৰু সকলোলৈ শুভেচ্ছা থাকিল আৰু তুমি কোৱাৰ দৰে ময়ো আশা কৰোঁ যাতে আজি উপস্থিত থকা সকল শিক্ষাৰ্থী শিক্ষক মোৰ উপৰিও ভৱিষ্যতেও যি ভিডিঅ'টো চাব অকমান যদি হেৰি হয় উপকৃত হয় মানে খুব ভাল লাগিব আৰু মই মানে অসমলৈ গৈ থাকোঁ বছৰেকতো দুবাৰতো যোৱা হয়েই কোনোবাই যদি বিচাৰে যে মই মোৰ লগত সহযোগ কৰিবলৈ তুমি কোৱাৰ দৰে মই যিটো মোৰ ইমেইল বা লিংকডিনত তেতিয়াহ'লে মানে মই মানে আই বি ভেৰি গ্লেড টু প্ৰভাইড হোৱাট এভাৰ ছাপৰ্ট আই কেন ডু ঠিক আছে গতিকে তোমাৰ এণ্টায়াৰ টিম অফ 15 মিনিট শিক্ষা বহুত বহুত ধন্যবাদ আজি এই প্লেটফৰ্মত মাতাৰ কাৰণে এণ্ড বেষ্ট উইচেছ ফৰ ইয়ৰ ফিউচাৰ এণ্ডেভাৰ্ছ থেংক ইউ ধন্যবাদ গুড নাইট এভৰিৱান সূৰ্য বৰ ভাল লাগিলে